অসম চৰকাৰৰ মুখ্যমন্ত্ৰী দায়িত্বভাৰ মই 2021 চনৰ 10 মে তাৰিখে গ্ৰহণ কৰিছিলোঁ। কোভিডৰ পৰিৱেশৰ মাজত আমাৰ চৰকাৰে দায়িত্ব গ্ৰহণ কৰিছিল আৰু সেই সময়ত ৰাজ্যৰ উন্নয়নৰ বিষয়ে কথা পতা এক অলিক কল্পনা আছিল। কিন্তু সেই প্ৰতিকূল পৰিৱেশৰ মাজতো আমি অসমত এক ঐতিহাসিক লেণ্ড ৰেভিনিউ ৰিফৰ্মছৰ বাবে ৰাজহ ব্যৱস্থাটোত এটা যুগান্তকাৰী সংস্কাৰৰ দিশত কথা পতা আৰম্ভ কৰিছিলোঁ আৰু তাৰ ফলস্বৰূপে 2021 চনৰ 2 অক্টোবৰত মিছন বসুন্ধৰাৰ প্ৰসৱ হৈছিলে আৰু 2022 চনৰ 8 মে তাৰিখে প্ৰায় 8,13,981খন আবেদন নিষ্পত্তিৰে আমি মিছন বসুন্ধৰাৰ প্ৰথম সংস্কৰণ সমাপ্ত কৰিছিলোঁ। উত্তৰাধিকাৰী সূত্ৰে নাম জাৰি, দলিন সূত্ৰে নাম জাৰি, বিবাদবিহীন বাটোৱাৰা, একচনীয়া পট্টাৰ পৰা ম্যাদী পট্টালৈ পৰিৱৰ্তন, এবিঘাতকৈ কম ভূমি কৃষিভূমিৰ পৰা অকৃষিভূমিলৈ পুনৰ পৰিৱৰ্তন, ৰাজনথিৰ পৰা দখল স্বত্ব নথকা পট্টাদাৰৰ নাম কৰ্তন, ম্যাদী পট্টাৰ আৱৰ্তন পত্ৰ, লিগেচি ডাটাৰ অদ্যৱধিকৰণ আৰু পট্টাদাৰৰ মোবাইল নম্বৰ সংলগ্নকৰণ, এই সেৱাবিলাক সাধাৰণ আছিল, নিত্য নৈমিত্তিক আছিল। কিন্তু মিছন বসুন্ধৰাৰ সময়ত মই আচৰিত হৈছিলোঁ যে যেতিয়া প্ৰায় 12,00,000 লোকে এই সাধাৰণ সেৱাবিলাকৰ বাবে আমাক আবেদন কৰিছিল, অনুভৱ হৈছিল যে চৰকাৰ আৰু জনসাধাৰণৰ মাজত ক'ৰবাত নহয় ক'ৰবাত এটা বিশাল গেপ আছে আৰু যিকোনো কাৰণতে সাধাৰণ সেৱাবিলাক মানুহে ল'ব আগবাঢ়ি অহা নাই। ভূমি বিভিন্ন সময়ত লেণ্ড ৰেকৰ্ডছ আপডেট হোৱা নাই, চৰকাৰে ভূমিৰ বিনিময়ত পাবলগীয়া ৰাজহ পোৱা নাই আৰু বিবাদবিহীন ভূমিসমূহ লাহে লাহে বিবাদৰ ফালে গতি কৰিছে। মিছন বসুন্ধৰা দ্বিতীয়ৰ আৰম্ভণিতে আমি সিদ্ধান্ত লৈছিলোঁ যে টেকন'লজিৰ এটা ডাঙৰ প্ৰয়োগ আমাৰ ৰাজহ বিভাগত হ'ব লাগিব আৰু টেকন'লজিৰ জৰিয়তে আমি মানুহক ভূমিৰ অধিকাৰ বিবাদবিহীন যাতে ভোগ কৰিব পাৰে তাৰ বাবে আমি ব্যৱস্থা ল'ব লাগিব। কাজিৰঙাত আমাৰ ব্ৰেইনষ্ট্ৰমিং ছেশ্যন হৈছিলে, অসম চৰকাৰৰ ছিনিয়ৰ অফিচাৰসকল আহিছিলে, কৰ্ণাটকৰ ভূমি যি এটা তেওঁলোকে যি এটা দেশত নাম কৰিব পাৰিছিলে ভূমিৰ ব্যৱস্থাটোক আধুনিকৰণৰ জৰিয়তে, তেখেতসকলৰ বিষয়াসকলৰ পৰা আমি প্ৰায় 2 ঘণ্টা সময় বিভিন্ন দিশ সামৰি প্ৰেজেণ্টেশ্যন লৈছিলোঁ আৰু আমাৰ নিজৰ ভিতৰতো কেইবাটাও ব্ৰেইনষ্ট্ৰমিং ছেশ্যন আমি সফলতাৰে ৰূপায়ণ কৰিছিলোঁ আৰু এনে প্ৰস্তুতিক আমি বা এনে প্ৰস্তুতিৰ পটভূমিত আমি মিছন বসুন্ধৰা দ্বিতীয়ৰ কাম আমি আৰম্ভ কৰিছিলোঁ। 2022 চনৰ 14 নৱেম্বৰত মিছন বসুন্ধৰা দ্বিতীয় আৰম্ভ হৈছিল। ইয়াত আমি চেষ্টা কৰিছিলোঁ যে যিসকলে চৰকাৰী ভূমি সঁচা অৰ্থত বসবাস কৰি আছে, চিলিং চৰকাৰী মাটিত বসবাস কৰি আছে, তেওঁলোকক পট্টন দিয়া, ৰায়তক মালিকীস্বত্ব প্ৰদান কৰা, একচনীয়া পট্টাৰ ভূমি চৰকাৰীকৰণ কৰা, চাহ কফি ৰবৰ আদি বিশেষ খেতিত খিলঞ্জীয়া লোকে কৰি থকা
আমাৰ খেতিয়কসকলক মাটিৰ আবল্টন দিয়া, ভিজিয়াৰ পিজিয়াৰ আদিক উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশমে যিসকলে ভিজিয়াৰ পিজিয়াৰ মাটিত মালিকনা স্বত্ব লাভ কৰিবলৈ অধিকাৰ আছে তেওঁলোকক অধিকাৰ প্ৰদান কৰা, আৰু মিছন বসুন্ধৰা দ্বিতীয়ৰ এটা ডাঙৰ আমি সফলতাৰে এটা ডাঙৰ সিদ্ধান্ত লৈছিলোঁ যে চিলিং আমাৰ যিটো চিলিঙৰ যিটো সীমাবদ্ধতা আছে জনজাতীয় লোকৰ ক্ষেত্ৰত ইয়াক 50 বিঘালৈ বৃদ্ধি কৰা। জনজাতীয় লোকসকলে বংশানুক্ৰমে 200-300 বিঘা মাটিত তেওঁলোকে দখল কৰি খেতি কৰি আছিলে, আৰু দখল শব্দটো নিগেটিভ হ'ব, তেওঁলোকৰ মাটিতে তেওঁলোকে বহু দিনৰ পৰা ভোগ দখল কৰি আছিলে। কিন্তু চৰকাৰে 15 বিঘাতকৈ বেছি মাটি দিব নোৱাৰা বাবে তেওঁলোকে ইমান দিন নিজৰ মাটি পট্টাৰ বাবে চেষ্টা কৰা নাছিলে। জনজাতীয় সংগঠনসমূহৰ লগত আমি কথা পাতি এই চিলিং চাৰপ্ৰাচ জনজাতীয় লোকৰ বাবে চিলিঙৰ সীমাবদ্ধতা আমি 50 বিঘালৈ বৃদ্ধি কৰিছিলোঁ, যাতে অসমৰ ভূমিপুত্ৰসকলে চৰকাৰীভাৱে মাটিৰ মালিক হ'ব পাৰে। বহু সময়ত প্ৰশ্ন আহে যে 15 লাখ লোকে আবেদন কৰিলে আমি 3 লাখ লোকক কিয় মাটিৰ পট্টা দিলোঁ। ইয়াৰ মূল কথাটোৱে হ'ল মিছন বসুন্ধৰাৰ লক্ষ্য হ'ল যে যোগ্যজনে মাটিৰ পট্টা পাব লাগে। সেইকাৰণে ইয়াক আমি অৰুণোদয় আঁচনিৰ লগত তুলনা কৰা নাছিলোঁ যে হিতাধিকাৰীৰ সংখ্যা বাঢ়িব লাগে। ইয়াত উদ্দেশ্য আছিল যাতে কোনো এজন দালালে বা কোনো এজন মধ্যভোগীয়ে মিছন বসুন্ধৰাৰ সুযোগ লৈ চৰকাৰী মাটিত বাস কৰি নথকা স্বত্তেও বসবাস কৰাৰ ভুৱা কাগজ পত্ৰৰে তেওঁলোকে যাতে মাটিৰ পট্টন ল'ব নোৱাৰে। তাৰ কাৰণে আমি এটা ক্লজ দিছিলোঁ যে যিকোনো মানুহে ভূমিৰ অধিকাৰ পাবলৈ হ'লে তেওঁলোকে 1951 চনত অসমত থকাৰ প্ৰমাণ দিব লাগিব, অৰ্থাৎ 3টা প্ৰজন্মৰ তেওঁলোকে প্ৰমাণ দিব লাগিব। আৰু সাধাৰণতে এটা প্ৰজন্মক আমি 25 বছৰ বুলি ধৰি লওঁ, আৰু 75 বছৰ আমি যদি 2024 বা 2022ৰ পৰা উভতি যাওঁ তেতিয়াহ'লে ই 1951 চন হয়গৈ। আৰু এই 1951 চনৰ ধাৰণাটো থকা বাবেই মিছন বসুন্ধৰা এক প্ৰকাৰ খিলঞ্জীয়া লোকৰ ভূমি অধিকাৰৰ এক অস্ত্ৰ বা খিলঞ্জীয়া লোকেহে মাটি পাব তেনে এক ধাৰণাৰে আমি আগবাঢ়িব পাৰিছিলোঁ। ইয়াৰ ফলত যিবিলাক জিলাত সাধাৰণতে 51 চনৰ মানুহৰ সংখ্যা কম তেনেকুৱা লোকত আবল্টনৰ সংখ্যা কম হৈছিলে, আৰু য'ত 51 চনলৈকে আমি মানুহৰ থকা প্ৰজন্মৰ ইতিহাস পাওঁ সেইবোৰ জিলাত ভূমি আবল্টন বহুগুণে বাঢ়িছিলে। মিছন বসুন্ধৰা 2ৰ আটাইতকৈ সফলতা আছিলে যে 2,29,649 জনক আমি যেতিয়া ভূমিৰ আবল্টন দিছিলোঁ ইয়াৰ 84% অনুসূচিত জনজাতি, অনুসূচিত জাতি আৰু OBC তথা MOBC এই কেটেগৰীৰ জনসংখ্যা আছিলে। আৰু ইয়ে প্ৰথমবাৰৰ বাবে স্বাধীনতাৰ পিছত খিলঞ্জীয়া লোকক মাটিৰ অধিকাৰ দিয়া শ্লোগানক বা এক আৱেগিক শ্লোগানক আমি যুক্তিসংগত প্ৰক্ৰিয়াৰ মাজলৈ লৈ আহিবলৈ সক্ষম হৈছিলোঁ। বিধানসভাত কংগ্ৰেছ দলে ইয়াক সমালোচনা কৰিছিল, UDF দলে আমাক সমালোচনা কৰিছিল, কিন্তু আমি স্পষ্টভাৱে কৈছিলোঁ যে মিছন বসুন্ধৰা খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ দিয়াৰ এক প্ৰক্ৰিয়া, আৰু ইয়াত আমি বুজাবুজি কৰিবলৈ সন্মত নহয়। আমাৰ খিলঞ্জীয়া লোকসকলে ইয়াক আদৰণি জনাইছিলে, আৰু তাৰ লগতে সাধাৰণতে অসমৰ খিলঞ্জীয়া চাহ জনগোষ্ঠী, আদিবাসী আৰু গোৰ্খা জনগোষ্ঠীসকলৰ শংকাও
আমি নিরাময় করার আশ্বাস প্রদান করেছিল। মিশন বসুন্ধরা দুই 1951 চনের প্রমাণপত্রের প্রয়োজন থকা বাবে বহু আবেদন বিনা নিষ্পত্তি হয়ে পড়ে রয়েছিল আর আমি প্রতিশ্রুতি দিছিল যে প্রয়োজন অনুসরি আমি যিকেইটা জাতি জনগোষ্ঠীর প্রতি আমি এক বহল দৃষ্টি রাখিব লাগে আমি মিশন বসুন্ধরা তিনির সময়ত সেই বহল দৃষ্টি আমি রাখিম। মিশন বসুন্ধরা দুই ব্রহ্মপুত্র উপত্যকার 3 লাখ বিঘা আর বরাক উপত্যকার 1214 বিঘা মাটি আমি আবলটন দিবলৈ সক্ষম হয়েছিল। মিশন বসুন্ধরা এক আর মিশন বসুন্ধরা দুই এই তিনিটার পর আমি যে শিক্ষা পাইছিল বা আমার লার্নিং হয়েছিল অভিজ্ঞতা হয়েছিল এই গোটেবিলাক সমাহিত করে আজি আমি মিশন বসুন্ধরা 3 আনুষ্ঠানিকভাবে রাইজলৈ আগবাই দিছো আর মিশন বসুন্ধরা 3 অহার আগতে আমি অত্যন্ত যা এটা বছর কেবাখনো আইনের সংশোধন কেবাটাও টেকনোলজির প্রয়োগ আর সরকারি নির্দেশনার পরিবর্তন কেবিনেটত অতি কমেও 7-8 কেবিনেটত ইয়ার বহলাই বিশ্লেষণ এটা অত্যন্ত কঠোর আর শৃঙ্খলা ভিত্তিক আমার অভিজ্ঞতা আর রাইজর বাবে কাম করার আগ্রহ এই 3টা মহামন্ত্রে আমি দীক্ষিত হই আমি মিশন বসুন্ধরা 3 ফালে আগবাড়ি মিশন বসুন্ধরা 3 সফল করবলৈ আমি আসাম টেম্পোরারিলি সেটল এরিয়াস টিনেন্সি এমেন্ডমেন্ট অ্যাক্ট বিধানসভাত সংশোধন করবলগিয়া হয়েছিল আসাম ফিক্সেশন অফ সিলিং অন ল্যান্ড হোল্ডিংস তাক আমি সংশোধন করবলগিয়া হয়েছিল আসাম এগ্রিকালচারেল ল্যান্ড এমেন্ডমেন্ট তাক আমি সংশোধন করবলগিয়া হয়েছিল আর আসাম ল্যান্ড রেভিনিউ রেগুলেশন অ্যাক্ট 1886 এই 4 আইনক আমি সংশোধন করবলগিয়া হয়েছিল এই গোটেই প্রচেষ্টাবিলাক সমাপন হওয়ার পিছত আজি আমি মিশন বসুন্ধরা 3 অসমৰ ৰাইজৰ বাবে আগবঢ়াই দিছো। প্ৰথমতে এই মিশন বসুন্ধরা 3 যোৱাৰ আগতে আমি কোন ধৰণৰ মানুহক বা কোন জনসাধাৰণক এই মিশন বসুন্ধরার সেৱা আগবঢ়াব খুজিছো। স্পষ্টভাৱে 1951 চনত অসমত যি লোকৰ জন্ম হৈছিল আর নিরন্তরভাবে 3টা প্রজন্ম যি অসমত আছে তেওঁলোক এই ব্যবস্থার বাবে বা এই মিশন বসুন্ধরার দ্বারা উপকৃত হব আর যি প্রথমতে আমি নীতি হাতত লৈছিলো সেই নীতিত আমি অক্ষুদ্ধ বা আমি সেই নীতিক আজিও আমি অবলম্বন করে আগবাড়িব খুজিছো। কিন্তু ব্যবহারিক দৃষ্টিভঙ্গির পৰা এই নীতির পৰা কেইটামান জনগোষ্ঠীক আমি আঁতৰত ৰাখিব খুজিছো। প্রথম শিডিউল ট্রাইবৰ কোনো লোকে 1951 চনৰ প্ৰমাণপত্ৰ দিয়াৰ প্ৰয়োজন নাই কাৰণ শিডিউল ট্রাইব লোকসকল অসমৰ ভূমিপুত্র আৰু বহু দিনৰ পৰা তেওঁলোক অসমত আছে কিন্তু সামাজিকভাৱে বহু বেছি আগবাঢ়ি নথকা সমাজ এখনত নথিপত্রর অভাব থকাটো অতিকে সাধারণ কথা সেই কারণে শিডিউল ট্রাইব লোকর ক্ষেত্রত আমি 1951 চন বা 3টা প্রজন্মর আমি প্রমাণপত্র নিবিচারো। দ্বিতীয়তে আমার শিডিউল কাস্ট যি আকৌ এটা পিছপৰা জাতি অনুসূচিত জাতির ক্ষেত্রতো আমি 3টা প্রজন্মর কোনো ধরনের প্রমাণপত্র আমি নিবিচারো। চতুর্থতে অসমৰ চাহ জনজাতি অসমৰ প্রাক্তন চাহ জনজাতি
আৰু আদিবাসী সম্প্ৰদায়ৰ লোকৰ বাবেও আমি তিনিটা প্ৰজন্মৰ প্ৰমাণপত্ৰ নিবিচাৰো। চাহ বাগিচাত কাম কৰিছিল তেওঁলোকৰ নাম, কোনোবা জুনিয়ৰ, কোনোবা ছিনিয়ৰ, কনিষ্ঠ, একেটা নামেই তেওঁলোকৰ বহুত নাম আছিলে। গতিকে তেওঁলোকেও 51 চনৰ কাগজ দিব পৰা অৱস্থাত নাথাকিছিল। আৰু NRC নিৰ্মাণৰ সময়তো উচ্চতম ন্যায়ালয়ে আদিবাসী চাহ জনগোষ্ঠী আৰু চাহ জনজাতি লোকৰ বাবে লিগেচি ডাটা বিচাৰাৰ প্ৰয়োজন নাই বুলি ঐতিহাসিক ৰায় দিছিলে, যাক আজি আমি অনুকৰণ কৰিছো। শেষত আমি আৰু এটা জনগোষ্ঠীক তিনিটা প্ৰজন্মৰ প্ৰমাণপত্ৰৰ পৰা ৰেহাই দিব খুজিছো, সেইটো হ'ল গোৰ্খা জনগোষ্ঠী। তেওঁলোকে চৰণীয়া পথাৰত আছিল, চৰ চাপৰিত বাস কৰিছিল আৰু তাৰ কাৰণে তেওঁলোকৰো সেই সময়ত কাগজ পত্ৰ নাছিলে। সেইবাবে আমি এই জনগোষ্ঠীটোকো তিনিটা প্ৰজন্মৰ কাগজৰ প্ৰয়োজনীয়তাৰ পৰা ৰেহাই দিছো, অৰ্থাৎ চিডুল ট্ৰাইব, চিডুল কাষ্ট, আদিবাসী চাহ জনজাতি আৰু গোৰ্খা জনগোষ্ঠীৰ নিষ্পত্তি নোহোৱাকৈ পৰি থকা আটাইবোৰ আবেদন মিছন বসুন্ধৰা 3ত তেওঁলোকে যদিহে আবেদন কৰে আমি তাক নিষ্পত্তি কৰিব পাৰিম। তেওঁলোকে মাত্ৰ আবেদন কৰিব লাগে, নতুনকৈ কিবা তেওঁলোকৰ সমৰ্থনত যদি কাগজ দিব বিচাৰে দিব পাৰিব আৰু তেওঁলোকক আমি নিষ্পত্তি কৰিম। আৰু এটা ক্ষেত্ৰত আমি শিথিল মনোভাৱ লৈছোঁ, সেইটো হ'ল 1971 চনৰ আগত যিসকলে বৈধ ৰিফিউজি চাৰ্টিফিকেট যাৰ হাতত আছে তেওঁলোকেও মিছন বসুন্ধৰাত আবেদন কৰিব পাৰিব। কিন্তু আমি মনত ৰাখিব লাগিব যে ই বৈধ ৰিফিউজি চাৰ্টিফিকেট হ'ব লাগিব। এই মিছন বসুন্ধৰাৰ টুৰ এটা ডাঙৰ বাধা আঁতৰাই দিয়াৰ পিছত আমি আৰু এটা বাধা আঁতৰাব খুজিছোঁ মিছন বসুন্ধৰা 3ত। গুৱাহাটী মহানগৰ, তেজপুৰ, যোৰহাট নগৰত আমি বহু লোকক মাটিৰ পট্টা দিয়াৰ পিছতো প্ৰিমিয়ামৰ কাৰণে তেওঁলোকে আজিলৈকে মাটিৰ সুবিধা গ্ৰহণ কৰিব পৰা নাই। কামৰূপ মহানগৰ জিলা, বিশেষকৈ গুৱাহাটীত, তেজপুৰ, ঢেকিয়াজুলি, যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়া, শিলচৰ বিভিন্ন জিলাত নগৰত বাস কৰা লোকসকলে আমাৰ ওচৰত প্ৰায়ে আপত্তি দৰ্শাইছিল যে আমি 100% প্ৰিমিয়াম আমি কেনেকৈ দিম আৰু সেই প্ৰিমিয়াম দিয়াটো সম্ভৱ নহয়। কিন্তু তেতিয়াও আমি ৰাইজক কৈছিলোঁ যে চৰকাৰী মাটি পাবৰ বাবে আগতে বিল্ডিং থাকিলে প্ৰিমিয়াম 150% দিব লাগিছিল, যাক আমি মিছন বসুন্ধৰাৰ সময়ত 100% হ্ৰাস কৰিছিলোঁ। দ্বিতীয়তে, যদি আসাম টাইপৰ ঘৰ থাকিছিলে তেওঁলোকে 100% প্ৰিমিয়াম দিব লাগিছিল, যাক আমি 30% হ্ৰাস কৰিছোঁ। আৰু এটা আমি সুবিধা দিছিলোঁ যে 3টা ইনষ্টলমেণ্টতো তেওঁলোকে প্ৰিমিয়াম জমা দিব পাৰে। কিন্তু ইমানখিনি সুবিধা দিয়াৰ পিছতো ৰাইজৰ মাজত আপত্তি আছিলে আৰু বহুকেইখন মিটিঙত মই এই ক্ষেত্ৰত চৰকাৰে এটা সহানুভূতিমূলক এটা দৃষ্টিভংগী ল'ব বুলি মই আশ্বাস দিছিলোঁ। আজি আমি মিছন বসুন্ধৰা 3ৰ আৰম্ভণিত ঘোষণা কৰিব খুজিছো যে গুৱাহাটী, ডিব্ৰুগড়, তেজপুৰ বা যিমান নগৰ আছে এতিয়া মাটিৰ পট্টা পাবৰ কাৰণে তেওঁলোকে 100% প্ৰিমিয়াম দিব নালাগে, মাত্ৰ 10% প্ৰিমিয়াম দিলে হ'ল। অৰ্থাৎ যিমানবোৰ আবেদন এতিয়াও নিষ্পত্তি নোহোৱাকৈ আছে, এণ্ড দিছ উইল বি এপ্লিকেবল ফৰ দ্য মিছন বসুন্ধৰা 2, যিসকলৰ গুৱাহাটী মহানগৰীতে প্ৰায় 20,000 মানুহে আৱল্টন পাইছে, ল'ব পৰা নাই টকাৰ অসুবিধাৰ বাবে বিভিন্ন জেগাত, মিছন বসুন্ধৰা 2ৰ যিসকলে আৱল্টন পাইছিল তেওঁলোকৰ পৰা ই এপ্লিকেবল হ'ব।
এতিয়া 90% 100 টকাৰ 90 টকাৰো প্ৰিমিয়াম দিব নালাগে, মাত্ৰ 10 টকা প্ৰিমিয়াম দিলে তেওঁলোকে মাটিৰ পট্টা পাব পাৰিব। আজি আমি কৈছোঁ যে এই 90 টকা আমি ৰেহাই দিয়া নাই, পিছত যদি তেওঁলোকে মাটিৰ কিনা বেচা কৰে, মাটিডোখৰ কাবাক বেছি দিয়ে, তেতিয়া তেওঁলোকে অৱশিষ্ট 90% প্ৰিমিয়াম দিব। কিন্তু মই আজি ঘোষণা কৰিছোঁ যে 90% নালাগে, 50% দিলেই হ'ব, আৰু 40% আমি ৱেভ কৰি দিছোঁ। অৰ্থাৎ 100 টকা প্ৰিমিয়াম আছিলে, 10 টকা তেওঁলোকে এতিয়া মাটি ল'ব পাৰিব, আৰু মাটি কিনা বেচা কৰাৰ সময়ত আৰু 40 টকা দিলে হ'ল। যদি বিক্ৰী নকৰেতো দিবই নালাগে, যদি মাটি বিক্ৰী কৰে তেতিয়া তেওঁলোকে 40% প্ৰিমিয়াম দিব লাগিব। ইয়াৰ ফলত দুটা লাভ হ'ব, এটা হ'ব যি মানুহে আজিৰ মাটিৰ পট্টা পালে, খিলঞ্জীয়া মানুহ, 51 চনৰ মানুহ, তেওঁলোকে মাটিডোখৰ বিক্ৰী নকৰিব। ই এটা ডিটাৰেণ্ট হ'ব যে মাটিটোতো বিক্ৰী কৰিলে চৰকাৰক টকা দিব লাগিব, তাৰমানে অসমীয়া মানুহৰ মাটি অসমীয়া মানুহৰ হাতত থাকি যাব। ই এটা আমাৰ ডাঙৰ এটা ইনচেনটিভ হ'ব। কিন্তু তথাপিতো কোনোবাই যদি মাটি বিক্ৰী কৰিবই লাগে, 40% সেই সময়ত মাটিৰ ৰেজিষ্ট্ৰেশ্যন ভেলুৰ লগত 40% প্ৰিমিয়াম আমাক দিব লাগিব। যদি আসাম টাইপৰ ঘৰ বা থ্ৰেছড হাউচ, তেতিয়াহ'লে আমাৰ প্ৰিমিয়াম কিমান আছিলে, 30%। এতিয়া আমাক কিমান প্ৰিমিয়াম দিব লাগিব, 3%। অৰ্থাৎ 100 × 3 = 10। গুৱাহাটী মহানগৰীত বা আন জেগাত, তেজপুৰ, ডিব্ৰুগড়, ক'ৰবাত যদি আসাম টাইপ থকা মানুহে যদি এতিয়া মাটিৰ পট্টা তেওঁলোকক আমি দিওঁ বা বসুন্ধৰা 2ৰ সময়ত দিছোঁ, তেওঁলোকে মাত্ৰ 3% প্ৰিমিয়াম তেওঁলোকে আমাক জমা দিব অফ দ্য টোটেল জোনেল ভেলু। জোনেল ভেলুৰ অনলি 3% প্ৰিমিয়াম দিব, আৰু এই 3% দিয়াৰ লগে লগে তেওঁলোকে মাটিৰ মালিক হ'ব। কিন্তু যদি এই মাটিও তেওঁলোকে বিক্ৰী কৰিব খোজে, 27% আমাক আৰু প্ৰিমিয়াম সেই সময়ত দিব লাগিব। ইয়াৰ ফলত লাভ কি হ'ব, যে মাটি বিক্ৰী নহ'ব, আৰু বিক্ৰী হ'লেও আমাক 40% RCC বিল্ডিঙৰ ক্ষেত্ৰত, 27% আসাম টাইপৰ ক্ষেত্ৰত তেওঁলোকে আমাক প্ৰিমিয়াম দিব লাগিব যদি বিক্ৰী কৰে। কিন্তু বেংকক মৰ্টগেজ আদি দিলে কোনো প্ৰিমিয়াম দিব নালাগে, দে আৰ ফ্ৰী টু গিভ মৰ্টগেজ অফ দ্য লেণ্ড, আদাৰৱাইজ তেওঁলোকে ভূমিৰ সম্পূৰ্ণ মালিকীস্বত্ব পাব। মই ভাবোঁ এই ব্যৱস্থাৰ জৰিয়তে আমাৰ নগৰ অঞ্চলত যিসকল লোকৰ ইমান দিন আপত্তি আছিলে, তেওঁলোকে এই মিছন বসুন্ধৰা 2ত যদি নিৰ্বাচিত হৈ আছে বা বেছি লেণ্ড প্ৰিমিয়াম দিব লাগে বুলি আবেদন কৰা নাছিলে, এতিয়া তেওঁলোকে আবেদন কৰিব পাৰিব। মই আকৌ এবাৰ কৈছোঁ, গুৱাহাটী আৰু আন নগৰ মহানগৰৰ ক্ষেত্ৰত বিল্ডিং থাকিলে প্ৰিমিয়াম উইল বি 10% অফ দ্য জোনেল ভেলু, আৰু পিছত যদি মাটি কিনা বিক্ৰী কৰে 40% জোনেল ভেলু তেওঁলোকে সেই সময়ত দিব লাগিব। আৰু যদি আসাম টাইপ হয়, ইট ইজ জাষ্ট 3% অফ দ্য জোনেল ভেলু, কিনা বেকা কৰিলে 27% তেওঁলোকে ভৱিষ্যতে চৰকাৰক দিব লাগিব। কিন্তু 3 আৰু 10% দিয়াৰ পিছতো তেওঁলোকৰ দুটা ৰাইট পাই থাকিব, উত্তৰাধিকাৰী স্বত্বে ল'ৰা ছোৱালীক মাটি দিলে আমাক নতুন প্ৰিমিয়াম দিব নালাগে, বেংকক মৰ্টগেজ দিলে আমাক প্ৰিমিয়াম দিব নালাগে, পৰিয়ালৰ পৰা মাটিটো আঁতৰি গ'লেহে আমাক প্ৰিমিয়াম দিব লাগিব। মই ভাবোঁ যে আমাৰ DCসকলে আৰু আমাৰ অফিচাৰসকলে এই গোটেই কথাখিনি বুজি পাইছে, আৰু আমাৰ কিবা যদি কনফিউজন থাকে ৰেভিনিউ প্ৰিন্সিপাল, ছেক্ৰেটেৰী, DLR বা আমাক এই কথাখিনি ৰেফাৰ কৰিব পাৰিব।
আৰু যিটো আজি মই 100ৰ পৰা 90ৰ পৰা 50 লৈকে নমাই দিলো তাৰো ৰেভিনিউ ডিপাৰ্টমেণ্টে নটিফিকেশ্যন ইছ্যু কৰিব আৰু মই কোৱাটোকে মানি ল'লে হ'ল যে এইটোৱে হ'ব অফিচিয়েল অৰ্ডাৰ উইল বি আউট 10 days, 20 days যেতিয়া পাৰে ত্ৰিপাঠীয়ে অফিচিয়েল অৰ্ডাৰখন উলিয়াব ইয়াৰ পিছত মিছন বসুন্ধৰা 3ত 2ত যদি কোনোবাই নাপালে ক্লজখিনি ৰিলেক্স কৰাৰ কাৰণে এতিয়া আমি 3ত আবেদন কৰিব খুজিছোঁ গাঁৱৰ কাৰণে 50 টকা নগৰৰ কাৰণে 100 টকা তেওঁলোকে মাচুল দিব ইয়াৰ পিছত আমি এই সেৱাখিনি মুকলি কৰি দিয়াৰ পিছত মিছন বসুন্ধৰাত আমি কি কি কাম কৰিব খুজিছোঁ প্ৰথম মিছন বসুন্ধৰা 2ত 3টা প্ৰজন্মৰ কাৰণে যি ডিছপ'জ নোহোৱা এপ্লিকেশ্যন আছিল সেইখিনি আমি ডিছপ'জ কৰিম প্ৰিমিয়ামৰ কষ্টৰ কাৰণে যিসকলে মাটি ল'ব পৰা নাছিল তেওঁলোকক আমি মাটি দিয়াৰ ব্যৱস্থা কৰিম আৰু এই কামখিনি দিজ আৰ ল' হেঙিং ফ্ৰুটছ গতিকে মই অফিচাৰসকলক অনুৰোধ কৰিম ইয়াৰ যিহেতু বিচাৰ হৈ আছে ইনকোৱাৰী হৈ আছে মাত্ৰ টেকনিকেল অসুবিধাৰ কাৰণে আমি মাটি দিব পৰা নাছিলোঁ উই শ্বুড গ' ফাষ্ট এণ্ড 3-4 মাহৰ ভিতৰত এই কেছখিনি আমি ডিছপ'জেলৰ ফালে লৈ যাব লাগিব ইয়াত মই আৰু এটা কথা ক'ব খুজিছোঁ এইবাৰ এল এ চি আমাৰ জিলাভিত্তিক হ'ব নালাগে এল এ চিত সভাপতিত্ব কৰিব জিলা উপায়ুক্তই কিন্তু এল এ চি হ'ব সমজিলাভিত্তিত অৰ্থাৎ যদি আজি জালুকবাৰী যে সমজিলা গতিকে জালুকবাৰীৰ এল এ চিখন অধ্যক্ষতা সুমিত ছাটাৱনে কৰিব কিন্তু সেই মিটিংখন এক্সক্লুচিভলি জালুকবাৰীৰ কাৰণে হ'ব সেইকাৰণে বাকী এম এল এসকলৰ উপস্থিতি আমি বিচাৰি থাকিব নালাগে ইও আমাৰ কাম ফাষ্ট কৰাত সহায় কৰিব গতিকে বাকী জিলা উপায়ুক্তসকলেও এইটো কথা মনত ৰাখিব যে মিটিং উইল বি হেল্ড ইন ক' ডিষ্ট্ৰিক্ট সমজিলাত মিটিং হ'ব জিলাভিত্তিক এল এ চিৰ কনচেপ্টটো এতিয়া নাই 7-8জন বিধায়ক মাতি মিটিং কৰা সেই ব্যৱস্থাটো এতিয়া নাই নিজৰ নিজৰ এম এল এ আহিব নিজৰ নিজৰ এল এ চিৰ মেম্বাৰ আহিব আৰু ক' ডিষ্ট্ৰিক্ট ভিত্তিত আমি এল এ চিখিনি নতুনকৈ নটিফাই কৰি দিম ইন নেক্সট 10 ডেইজত য'ত য'ত আমি ক' ডিষ্ট্ৰিক্ট হৈছে তাৰ কাৰণে আমি ছেপাৰেট এল এ চি আমি নটিফাই কৰি দিম ইমিডিয়েটলি ইয়াৰ পিছত এই সুবিধাখিনি দিয়াৰ পিছত এতিয়া আমি মিছন বসুন্ধৰা 3ত আহিম প্ৰথম যিটো ছাৰ্ভিছ হ'ল সেইটো হ'ল 2ৰ অৱশিষ্ট গতিকে ইয়াত আমি বহুত কৰিবলগীয়া নাই স্কুটিনি হৈ আছে ৰিপৰ্টিং হৈ আছে প্ৰিমিয়াম কমি গ'ল কোৱালিফিকেশ্যন কমি গ'ল ষ্ট্ৰেটৱে এল এ চি কল কৰি আমি পত্তা দিয়াৰ কাম আৰম্ভ কৰি দিব লাগে আৰু এইটো আমি সোনকালে কৰিম সময়সীমাবিলাক আমি দুদিন পিছত দিম কিন্তু দিছ উইল গ' ফাষ্ট ছেকেণ্ড আমি কি কৰিব খুজিছোঁ ইট ইজ এ এক্সক্লুচিভ ছাৰ্ভিচ ইন মিছন বসুন্ধৰা 3 গাঁৱৰ যি দখলি থকা ৰায়তক আমি মিছন বসুন্ধৰা 2ত পত্তা আমি দিছিলোঁ কিন্তু টাউনত যিসকল ৰায়ত আছে টাউনত কেনেকৈ ৰায়ত থাকিলে বহুতে ক'ব যে টাউনততো খেতি মাটি নাই ইয়াত ৰায়ত ক'ৰ পৰা আহিলে কিন্তু আমি জানিব লাগে যে ক'ৰ যিখন চিটি আছিলে সি এক্সপাণ্ড হৈ গ'ল সেইকাৰণে গাঁও অঞ্চল গুৱাহাটীতে বহুত গাঁও অঞ্চল সোমাই গ'ল যোৰহাটত গাঁও অঞ্চল সোমাই গ'ল গতিকে যিসকল গাঁৱৰ ৰায়ত পিছত মিউনিচিপালিটি এৰিয়াৰ পাৰ্ট হ'ল তেওঁলোকক এতিয়া আমি ৰায়ত হিচাপে গণ্য কৰি ৰায়তী স্বত্ব প্ৰদান কৰাৰ কাম আমি হাতত ল'ম চ' দিছ ইজ এ আনাডাৰ এক্সক্লুচিভ ছাৰ্ভিচ আণ্ডাৰ মিছন বসুন্ধৰা 3 তৃতীয়টো আমি কি কৰিব খুজিছোঁ মিছন বসুন্ধৰা 2ত আমি কৈছিলোঁ যে কৃষি মাটিক আমি ৰিক্লাছিফিকেশ্যনৰ সুবিধা দিম কিন্তু অকলতো কৃষি মাটি ৰিক্লাছিফিকেশ্যন নহয় গাঁৱত দোকান কৰি আছিলে তেওঁ এতিয়া আন কিবা কৰিব খোজে
কোনোবা মাটি ঘৰ বনোৱাৰ কাৰণে ৰিক্লাছিফিকেশ্যন কৰিছিল, এতিয়া দোকান কৰিবৰ কাৰণে ৰিক্লাছিফিকেশ্যন কৰিব খোজে। সো মিশন বসুন্ধৰা দুইত আমি কৃষিভূমিক পুনৰ শ্ৰেণী পৰিৱৰ্তনত সেই ছাৰ্ভিচটোতো আছেই, কিন্তু অনা কৃষিভূমিও ৰিক্লাছিফিকেশ্যনৰ সুবিধাটো আমি মিশন বসুন্ধৰা দুইত আগবঢ়াম। কাৰোবাৰ দোকান আছিলে, কাৰোবাৰ ঘৰ আছিলে, হোম আছিলে, হোমটোক দোকান কৰিব খোজে, কাৰোবাৰ দোকান আছিলে, দোকানটোক উদ্যোগীকৰণ কৰিব খোজে। সো ৰিক্লাছিফিকেশ্যনৰ স্কোপটো আমি মিশন বসুন্ধৰা দুইত আমি লিমিটেড ৰাখিছিলোঁ যে কৃষিভূমি ৰিক্লাছিফিকেশ্যন। এতিয়া আমি কৃষিভূমিক ৰিক্লাছিফিকেশ্যন নকৰি ইণ্ডাষ্ট্ৰিয়েল এণ্ড কমাৰ্চিয়েল বা লেণ্ডকো আমি ৰিক্লাছিফিকেশ্যন কৰাৰ সুবিধা আমি আগবঢ়াইছোঁ। আৰু কোনোবাই যদি ইণ্ডাষ্ট্ৰিয়েল আৰু কমাৰ্চিয়েল লেণ্ডকো তেওঁলোকে এগ্ৰিকালচাৰলৈকে ৰিক্লাছিফাই কৰিব খোজে, ৰিভাৰ্ছ ৰিক্লাছিফিকেশ্যনো আমি ইয়াত এলাউ কৰিছোঁ। দ্বিতীয়তে একচনীয়া মাটি, আমি বহুত সময়ত মিশন বসুন্ধৰা এক আৰু মিশন বসুন্ধৰা দুইত আমি চেষ্টা কৰিছিলোঁ যে অসমত একচনীয়া মাটিটো নোহোৱা হৈ যাব লাগে। তেওঁলোকৰ যদি পৰিয়াল থাকিলে একচনীয়া মাটি পৰিয়াললৈকে ট্ৰান্সফাৰ হ'ল, কোনো আপত্তি নাই, কিন্তু একচনীয়া মাটি পৰিয়াল নহয়, আনে ভোগ কৰি আছে। তেতিয়া আমি কি কৰিছিলোঁ যে প্ৰথম মাটিখিনি আমি চৰকাৰী কৰি ল'ম, আৰু চৰকাৰী কৰি আমি মাটিখিনি আৱলতন কৰিম বা আমি পট্টাৰ কাৰণে মাটিখিনি আগবঢ়াই দিম। আমি বহুতখিনি কৰিলোঁ আৰু এইটো পুৰণা ছাৰ্ভিচ, ইয়াত বুজিবলগীয়া একো কথা নাই। একচনীয়াৰ পৰা আমি মানুহক ম্যাদী পট্টালৈকে কনভাৰ্ট কৰিছোঁ দুটা ব্যৱস্থাৰ জৰিয়তে। যদি উত্তৰাধিকাৰী হয় ডিৰেক্টলি কৰিছোঁ, উত্তৰাধিকাৰী যদি নহয় মাটিখিনি চৰকাৰীকৰণ কৰি আমি ভোগ কৰি থকাজনক আমি পট্টা দিছোঁ। কিন্তু ইয়াৰ পিছতো আমি কিয় সফল হ'ব পৰা নাই, তাৰ এটা মূল কাৰণ হ'ল প্ৰিমিয়াম। নগৰ অঞ্চলত 100% প্ৰিমিয়াম দিব লাগে। যদি আমাৰ আসাম টাইপৰ ঘৰ আছে 30% প্ৰিমিয়াম দিব লাগে। গতিকে বহুতে একচনীয়াৰ পৰা ম্যাদী কৰা নাই। এইবাৰ আমি কি কৰিছোঁ যে একচনীয়াৰ পৰা ম্যাদী পট্টা কৰিলে মাত্ৰ 1% প্ৰিমিয়াম দিলে হ'ল, অনলি 1%। যদি 1,00,000 টকা জোনেল ভেলু হয়, ইউ জাষ্ট পে 1,000 ৰুপিজ। উদ্দেশ্যটো কি, যে চৰকাৰ ইমান এটা আমাৰ ক'ব পাৰে যে ইমান মৰমীয়াল হ'ল, আমি মৰমীয়াল চৰকাৰ হয়েই, কিন্তু লগত আৰু এটা উদ্দেশ্য আছে যে অসমত আৰু একচনীয়া মাটি থাকিব নালাগে। কাৰণ ভূমিক শৃংখলিত কৰিলে ভূমিত দালাল ব্যৱস্থাটো নোহোৱা হৈ যায়। যেতিয়ালৈকে শৃংখলিত নহয় একচনীয়া মাটিৰ ওপৰতেই অসমত আটাইতকৈ মাটিৰ দালাল যদি বাঢ়িছিলে একচনীয়া মাটি ম্যাদী কৰাৰ নামতে। সেইকাৰণে মাত্ৰ 1% প্ৰিমিয়ামে দি আপোনালোকে এইবাৰ অৱশিষ্ট একচনীয়া মাটিখিনি ম্যাদীলৈকে কনভাৰ্ট কৰি দিয়ক। দ্বিতীয়তে পঞ্চমটো সেৱা, আপোনালোকে জানে যে আমি জিলা সময়ত চাহ বাগিচাৰ মাটি, ৰাবাৰ প্লেণ্টেশ্যন, এইবিলাকত আমি এক প্ৰকাৰ, যি মানুহে যদি তিনিটা প্ৰজন্মৰ মানুহে যদি বাস কৰি আছে বা এই অঞ্চলবিলাকত কিছুমান কেতিয়াবা চাহ বাগিচাৰ মাটিত যিকোনো কাৰণতে মানুহে ঘৰ বাৰীও বনাই লৈছে। গুৱাহাটীৰ সোণচালি গ্ৰান্ত, ডিব্ৰুগড় চহৰ, তিনিচুকীয়া চহৰত এনেকুৱা বহুত চাহ বাগিচাত সাধাৰণ মানুহে আৱাসিক অঞ্চল গঢ়ি তুলিছে। ই আচলতে নীতিৰ আধাৰত নহয়, এইটো এটা বেআইনী কাম।
কিন্তু বেআইনী কামটুক যদি আমি চাব যাওঁ, আমি কার ঘর ভাঙিব লাগিব? আকো তিনিটা প্রজন্মর মানুষ, 1951 সনের থলুয়া মানুষ, আমি ইয়াক কি করি? ন্যায়াধীশ বিপ্লব শর্মা কমিটিয়ে কইছে যে কঠোর আইন আনি এই ব্যবস্থাটো আমি বন্ধ করিব লাগে। আমিও এগ্রি যে হয় কঠোর আইন আনিব লাগে, আর এতিয়া আমি কঠোর আইন আনিলো যে এতিয়ার পৰা যদি কোনোবাই চাহ বাগিচার মাটিত যদি ঘর বনায়, ইট উইল বি ক্রিমিনেল অফেন্স। মাটির পট্টা দিয়াটো কথাই নাই, মানুষজনক আমি গ্রেপ্তার করিব পারি। কিন্তু ই কেতিয়ার পৰা বলবৎ হব? আমি বর্তমানের পৰা ইয়াক বলবৎ করব খুঁজিছো, কিন্তু 2022 সনের আগতে, 31 ডিসেম্বরের আগতে যিসকলে ভুলে শুদ্ধই ঘর বনাই ললে তেওঁলোকক আমি ওয়ান টাইম এক্সেমশন দিব খুঁজিছো। অর্থাৎ 22 সনের আগতে সুনশালী গ্রান্ড হোক, তিনিচুকীয়া ডিব্রুগড়ত চাহ বাগিচা যিসকলে ঘর বনাই ললে তেওঁলোকক আমি ভূমি নীতি অনুসৰি আমি তেওঁলোকক মাটির পট্টা দিব পাৰিম এজ ওয়ান টাইম এক্সেপশন। মিশন বসুন্ধরা 3 শেষ হৈ যোৱাৰ পিছত ইট উইল বি এ ক্রিমিনেল অফেন্স, আমি মানুহক গ্রেপ্তার করিব পাৰিম এতিয়ালৈকে। আৰু সেই আইনখন ইতিমধ্যে আমি সংশোধন কৰি ক্রিমিনেল সেকশন আমি ইনক্লুড কৰিছো। কিন্তু এজ এ লাস্ট রিজর্ট আমি এই মানুহখিনিক এটা সুযোগ দিছো যে ল্যান্ড রেগুলারাইজ কৰি লওক, আৰু আমি ইয়াৰ কাৰণে প্রিমিয়ামও কমাই দিছো যে 10% অফ দ্য প্রিমিয়ামতে তেওঁলোকে এই কামখিনি কৰিব পাৰিব। কিন্তু মই আজি দুখ প্রকাশ কৰিম যে সুনশালী গ্রান্ট আদিত দেখা দেখিকৈ ইমান ডাঙৰ বিল্ডিং হৈ গল, বহুত মানুহে নিজেও নাজানে যে আমি চাহ বাগিচার মাটিত আমি ঘর বনাইছো। ই কিয় হব পাৰিলে? তেওঁলোকৰ হাতত পারমিশনও আছে, এনওসিও আছে। অসমৰ ভূমি ব্যবস্থাটো আমার অফিসার সকলে আমাক কেনেকৈ লেট ডাউন করলে তার একটা ডাঙর উদাহরণ হল এই সুনশালী গ্রান্টর দরে এই গ্রান্ট বিলাক হয়ে থাকা বিল্ডিং বিলাক মানুষ সুধিলে কয় স্যার আপনাদেরকেই তো এনওসি দিছে, আপনাদেরকেই তো বিক্রি প্রমাণপত্র দিছে। ই একটা কালেকটিভ লেট ডাউন যে সরকারি ব্যবস্থা একটা কেনেকে মাজর মানুষে, কিনা মানুষের দুঃখ নাই, মাজর মানুষে আমার জেনারেশন অফ অফিসার্স, জেনারেশন অফ অফিসার্স হু ওয়ার্ক এজ এ ডিসি কামরূপ মেট্রো ইন গুহাটি, দে আর বিগ নেমস বাট দে হ্যাভ লেট ডাউন দ্য পিপল অফ আসাম। যিসকলে কামরূপ মহানগর জেলার উপায়ুক্তর কাম করে গল, ডাঙর ডাঙর নাম আজি সমাজত, তেওঁলোক ডাঙর ডাঙর নাম, রাইজর লেটার্স টু দ্য এডিটর লিখে, আমাকে সমালোচনা করে, কোনো আপত্তি নাই। কিন্তু একো একোজন দালালর পরোচনাত তেওঁলোকে এই মাটিবিলাক সাধারণ মানুষক দি থৈ গল। মানুষ সকলে আজিও নাজানে যে আমি ইলিগেল মাটিত বাস করে আছো। আজি এই কথাটো যোৱাৰ পিছত মানুষে ভাবিব যে সুনশালী গ্রান্টত মই ইমান দূর আছো, খারঘুলিত মই ইমান ডাঙৰ বিল্ডিং বনাই আছো, মই এতিয়া পট্টার কারণে আকৌ আবেদন কৰিব লাগিবনে? হয়, আপোনালোকে আবেদন কৰিব লাগিব, কারণ আপোনালোকে আজিও চাহ বাগিচার মাটিতে আপোনালোকে ভোগ দখল করে আছে, যেটো আইন মতে সি কেতিয়াও মেয়াদী পট্টালৈকে হস্তান্তর হব নোৱাৰে। এন্ড দিজ আর অল বিগ নেমস। কেতিয়াবা এই জিলা উপায়ুক্ত সকলের নাম মোৰ পঢ়িব ইচ্ছা যায়, কারণ তেওঁলোকে রিটায়ার্ড হৈ যিমান ভাল ভাল পরামর্শে চিঠি লিখে, তেওঁলোকে জানিব লাগে হাউ দে লেট ডাউন দ্য সিস্টেম। অসমৰ ডাঙৰ ডাঙৰ অসমীয়া হিতৈষী অফিসার যিসকল প্রিন্সিপাল সেক্রেটারি রেভিনিউ আছিল, চিফ সেক্রেটারি আছিলে, তেওঁলোকেও এই অঞ্চলবোৰ খাৰঘুলি অঞ্চল তেওঁলোকৰ সন্মুখত গঢ়ি উঠিছিল। মানুহখিনিক সত্য কথা কব লাগিছিল যে স্যার আপোনালোকে ইলিগেল মাটিত আছে, এপ্লাই কৰি অন্তত ৰেগুলাৰ কৰি লওক। এপ্লাই কৰি ৰেগুলাৰো কৰিব পাৰিলেহেঁতেন কম টকা প্ৰিমিয়াম আছিল। আজিও আমি কৰো, আমি কেনেকে কৰো? বাগানৰ মালিকক কওঁ মাটিটো আপুনি ইস্তফা কৰি দিয়ক, আমি আকৌ মাটিটো আবল্টন কৰো। ডিব্ৰুগড়ত তেনেকে ইস্কন মন্দিৰ হৈছে, বিজেপি অফিচ হৈছে, কোনো আপত্তি নাই, প্ৰচেছ ওয়াজ দেয়ার। কিন্তু প্ৰচেছটো ফলো নকৰি দালালক অসমৰ মাটি গতাই থৈ গল তেওঁলোকে,
আজি মই ভাবো আজি মোৰ কথাখিনি তেওঁলোকে যতে আছে শুনি পেলাই অলপ মনটোত তেওঁলোকে কষ্ট পাওক বুলিয়ে মই কথাখিনি উল্লেখ কৰিছো। ইয়াৰ পিছত এই সার্ভিসটো হল মিশন বসুন্ধরার ফিফ সার্ভিস। হস্ত যেটো সার্ভিস এটো খুব ইম্পর্টেন্ট। অসমত এইবার ডিসি আর কো ডিস্ট্রিক্ট আমার কমিশনার সকল সার্কুল অফিসার সকলক মই বিশেষভাবে আহ্বান জানাম যে আমার অসমত শিক্ষানুষ্ঠান হয়েছে, ধর্মীয় প্রতিষ্ঠান হয়েছে, আর্থ সামাজিক প্রতিষ্ঠান হয়েছে, কিন্তু কারো মাটির পত্তা নাই। এমএলএ ফান এমপি ফান দিয়ার সময়ত আমি সার্কুল অফিসার সকলক আমি ফোর্স করো মিছা সার্টিফিকেট এখন দিবর কারণে যে এই মাটিটো পজেশন সার্টিফিকেট এখন দি দিও, কিন্তু মাটি তেওঁলোক মালিক নহয় বা তেওঁলোকৰ পত্তা নাই। এইবার আপনাদের চেষ্টা করক যে প্রতিটো নামঘৰৰ মাটি যাতে পত্তা হৈ যায়, প্রতিখন স্কুলৰ মাটি যাতে পত্তা হয়, হি বেসরকারি স্কুল হোক একচুয়েল স্কুল হোক, প্রতিখন শ্মশানৰ মাটি পত্তা হোক, প্রতিখন কবরস্থানৰ মাটি পত্তা হোক। যদি ফরেস্ট ল্যান্ড নহয় রেভিনিউ ল্যান্ডত আছে এই মাটিখিনি পত্তা করে দিয়ক। যত আমি কৈছো যে এইবার আমি 2021 সনের 1 অক্টোবরের পূর্বে যখন ধর্মীয় অনুষ্ঠান এডুকেশন ইনস্টিটিউট আর ইউথ ক্লাব মহিলা সমিতি মাটিত আছে তেওঁলোকক মাটির পত্তা দি দিয়ক বসুন্ধরা 3.0। দিস ইজ দ্য বিগেস্ট সার্ভিস, এইটোৱে আটাইতকৈ ডাঙৰ সার্ভিস। আর চহৰ অঞ্চলত হলে 10 বছৰৰ খেনিক আপোনালোকে দি দিয়ক। কেইদিনমান আগতে হোজাইত আমি রামকৃষ্ণ মিশন আমি মাটি দিছিলো, তেওঁলোকে এটা মাটি লব নোৱাৰে, মাটি 100 বছৰ পৰা তেওঁলোক বহি আছে, কিয়? 50 লাখ প্রিমিয়াম। মিশন বসুন্ধরাত আৰু এইটো তেওঁলোকৰ কাৰণেও এপ্লিকেবল হব, আমি বেক ডেটৰ পৰা এপ্লাই কৰিছো যাৰ যাৰ নামত গ্ৰান্ট হৈ আছিলে, কিন্তু প্ৰিমিয়াম দিব নোৱাৰা কাৰণে তেওঁলোকে মাটিটো পত্তা কৰিব পৰা নাই। ইট উইল বি এপ্লিকেবল টু এভৰিবডি যে গাঁৱত 500 টকা দি তেওঁলোকে মাটিটো পত্তা কৰি লওক, চহৰত 50,000 টকা দি পত্তা কৰি লওক। ত্ৰিপাঠী মই ঠিকে কৈছো নে? পাৰ বিঘা। সো এতিয়া যিমানবিলাক মন্দিৰ আছে, যিমানবিলাক নামঘৰ আছে, যিমানবিলাক স্কুল আছে, যিমানবিলাক ক্লাব আছে, ডাঙৰ ধুনীয়া ধুনীয়া ক্লাব ৰাইজৰ কাম কৰি আছে, মাটিৰ পত্তা নাই। আপোনালোকে চৰকাৰখন মানুহৰ মাজত সোমাই যাব পাৰিব। ইউ কালেক্ট এপ্লিকেশ্যন, খালি এনেকুৱা অনুষ্ঠানক নিদিওঁ যাৰ ছেক্ৰেটাৰী প্ৰেচিডেণ্ট 3টা প্ৰজন্মৰ নহয়, সেইটো থাকিবই, 3টা প্ৰজন্মটো থাকিবই, কিন্তু এইটো থাকিব লাগিব যে যিমান নামঘৰ, মন্দিৰ, স্কুল, শ্মশান, কবরস্থান, যিমান ধর্মীয় অনুষ্ঠান আছে, এডুকেশনাল ইনস্টিটিউট আছে, ওয়ান টাইম আপোনালোকে সকলোকে এবার মাটির পত্তা দি দিও। কারণ ই এটা, মই কেইদিনমান আগতে আজারাত গৈছিলো, আজারা তালুক ডাঙৰ সভাঘর, কিন্তু তেওঁলোকৰ মাটির পত্তা নাই। ইয়াৰ এটা কারণ থাকে যে তেওঁলোকে নিজৰ মাটিটোক সোসাইটি কৰি লোৱা নাই, কাৰ নামত এপ্লাই কৰিব? আমি পূজা সমিতি, মন্দির সমিতি, নামঘর সমিতির নামত করাই দিম, আর যত যত সোসাইটি রেজিস্টার করে লব লাগে তেওঁলোকক আপোনালোকে কব যে এটা রেজিস্ট্রেশন করাই লোক, আজিকালি অন ইন্টারনেটতে হয়ে যায়, কোনো অসুবিধা নাই। গতিকে এই সুযোগতে আমি তেওঁলোকক পত্তাখিনি দি দিব লাগে, সকলো ডিসি জনপ্রিয় হব পাৰিব, মানুহে ভাল পাব, সকলো কো ডিসি জনপ্রিয় হব পাৰিব, সার্কেল অফিসার জনপ্রিয় হব পাৰিব, মানুহৰ মাজত সোমাব পাৰিব। এই সার্ভিসটো আপোনালোকে এইবার এক্সটেনসিভলি দিব লাগিব। আর মই এটা কথা নিশ্চিত হব লাগিব যে কোনো নামঘর সরকারি মাটিত বহি থকা নাই, কোনো মন্দির সরকারি মাটিত নাই, কোনো শ্মশান সরকারি মাটিত নাই, কোনো কবরস্থান সরকারি মাটিত নাই। সাবজেক্টটো 3টা প্রজন্ম, ইমানে
অনুষ্ঠানটো তিনিটা প্ৰজন্ম হ'ব নালাগে, মানুহজন তিনিটা প্ৰজন্ম হ'ব লাগে, যোনে ছেক্ৰেটাৰী প্ৰেচিডেণ্ট, যোনে এপ্লাই কৰিব বা মেম্বাৰ। আৰু এটা ডাঙৰ ইয়াত আমি আপোনালোকক অধিকাৰ দিছোঁ, খুব ডিচিসকলক মই ৰিকুৱেষ্ট কৰিম, প্লিজ এপ্লাই দিছ পাৱাৰ ইমিডিয়েটলি। বহুত স্কুলত চাব দেউতাকে মাটিৰ পট্টাখন, দেউতাকে মাটিটো ডনেট কৰি গ'ল, এতিয়া নেশ্যনেল হাইৱে গৈ আছে, ল'ৰাজনে গম পালে যে স্কুলখন যাব, লাহেকৈ ৰেভিনিউ অফিচত গ'ল যে মাটিটো মোৰ নামত, দেউতাৰ নামৰ পৰা স্কুলত গৈছিল নে নাই, বোলে যোৱা নাই। কিয় যোৱা নাই? আৰে দেউতাই ৰাজহুৱা মিটিং কৰি দিলে, গামোচা পিন্ধিলে, নিজৰ নামত স্কুল হ'ল, অমুক ডেকা সোঁৱৰণী বিদ্যালয় হৈ গ'ল। ল'ৰাজনে গম পালে যে চব ঠিক আছে, কিন্তু কাগজ ট্ৰেন্সফাৰ হোৱা নাছিল, গতিকে নেশ্যনেল হাইৱে অথৰিটিক গৈ ক'ব। আৰু আপোনালোকেও লগে লগে উত্তৰ এটা দি দিয়ে, ছাৰ মেধি পট্টাটো তেওঁৰ নামতে আছে। কাৰণ আপোনালোকো, মই একদম ইয়াত বহি থকা আপোনালোক বুলি কোৱা নাই, যি দুই এটা মোৰ অভিজ্ঞতা আছে, সেই আপোনালোকসকলৰ হিচাপত নামি পৰে। আৰু আমিয়ে খবৰ দি দিওঁ যে ভাই এইফালেদি নেশ্যনেল হাইৱে গৈ আছে, স্কুলখনৰ কিন্তু পট্টা, স্কুলখন যাব, স্কুলৰ নামত পট্টা নাই, পট্টা তোমাৰ নামতে আছে, আহি সোনকালে ইয়াত এৰিয়াৰ ৰেভিনিউটো দি দিয়া। পাই গ'ল 2 কোটি টকা, স্কুলে পাব পৰা মাটি সেই ডেকাৰ পৰিয়ালে পালে, কিন্তু বা কলিতা বা শৰ্মাৰ পৰিয়ালে পালে, কিন্তু দিছিল জেনুইনলি। এতিয়া আমি কৰিম কি, যি অনুষ্ঠানৰ, চব অনুষ্ঠানক, বিশেষকৈ স্কুল আৰু কলেজক আপোনালোকে মাতি ল'ব যে পট্টা কাৰ নামত আছে, ইনস্পেক্টৰ অফ স্কুলক আপোনালোকে লগাই দিব, মই সকলো ডিষ্ট্ৰিক্ট পিছত সুধিম, চব স্কুলৰ পট্টা চেক কৰক, বোলে নাই দাতাৰ নামতে আছে। যদি 12 বছৰ তেওঁলোকে অবজেকশ্যন দিয়া নাছিলে, আপোনালোকে ইমিডিয়েটলি লেণ্ড ৰেকৰ্ড কাৰেকশ্যন কৰি দিয়ক। ইয়াতকৈ ডাঙৰ কাম হ'বই নোৱাৰে, বিশেষকৈ আৰু আমি অকল এইটো স্কুল বুলি কোৱা নাই, মন্দিৰতো দান কৰি পেলাই পিছত মানুহে উল্টা কৰি দিয়ে। যিকোনো ৰাজহুৱা প্ৰতিষ্ঠানত যদি কোনোবাই, আৰু এইটো ময়ো ক'ব নোৱাৰোঁ, মোৰ মাটি, আপোনাৰ মাটি, আমাৰ লৰাই বা কি ৰূপ লয়, যদি কাগজটো ট্ৰেন্সফাৰ নহয়, আগতে আমি দান পত্ৰ লিখি দিওঁ। এতিয়া কাগজ থাকক বা নাথাকক, 12 বছৰ যদি তেওঁলোকে ডিছপিউট কৰা নাই, আৰু আপোনালোকে চাব বেক ডেটত যাতে কোনো ডিছপিউটৰ কাগজ নাহে অফিচত, পুৰা অফিচ চেক কৰিব, আৰু কোনোবাই ডিছপিউটৰ কাগজ দেখুৱালে মই ফৰেনচিক কৰাম। গতিকে কোনো হলি গলি নহয়, আৰু 12 বছৰ যাৰ আনডিছপিউটেড পজিশ্যন আছে, বিশেষকৈ গভৰ্ণমেণ্ট অনুষ্ঠানখিনি, গভৰ্ণমেণ্ট মানে কি, বিদ্যালয়, কলেজ, শিক্ষানুষ্ঠান, এইখিনি 12 বছৰ যদি ডিছপিউট নাই, আপোনালোকে ইমিডিয়েটলি এইখিনি ভূমি ৰেকৰ্ডৰ পৰা তেওঁলোকৰ নাম বাদ কৰি দিয়ক। এইটো হ'ল আটাইতকৈ ডাঙৰ ছাৰ্ভিচ, মিছন বসুন্ধৰাৰ এটা ডাঙৰ ছাৰ্ভিচ হ'ল যে আমি যি মানুহৰ নামঘৰ, স্কুল, কলেজ পট্টা নাই, আমি তেওঁলোকক পট্টা দিম গভৰ্ণমেণ্ট মাটি। কিন্তু গভৰ্ণমেণ্ট মাটিত পট্টা দিলে নহ'ব, দান কৰা মাটিৰো আমি লেণ্ড ৰেকৰ্ডৰ পৰা তেওঁলোকৰ নাম গুচাই স্কুল কলেজখনক আমি পট্টা দি দিম। ISDO-সকলক এই কামত আপোনালোকে স্পেচিফিকেলি লগাই দিয়ক। মই শিক্ষামন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিম যাতে এডুকেশ্যন ডিপাৰ্টমেণ্ট ইজ দ্য গ্ৰেটেষ্ট ভিক্টিম। মোৰ নিজৰ অভিজ্ঞতা আছে, মোৰ সমষ্টিৰ আমিনগাঁৱত এনেকুৱা স্কুল এখনক লৈ যেতিয়া মই ডিচিক সুধিলোঁ কাগজ কাৰ নামত আছে, বোলে ছাৰ দাতাৰ নামতে আছে, স্কুল কিমান দিনৰ পৰা আছে, 50 বছৰৰ পৰা, কোনো অবজেকশ্যন নাই। আৰু স্কুল কাৰ নামত আছে, দেউতাকৰ নামত, ল'ৰাই কৈছে দেউতাই কি কৰিছে মই নাজানো, গতিকে মই সেইটো কথা নামানো, গতিকে মোকে কম্পেনচেশ্যন দিব লাগিব। সেইকাৰণে এই ৰেভিনিউ ৰেকৰ্ডছ এইবাৰ আপোনালোকে ক্লিন কৰি লওক, আৰু তাৰ কাৰণে যিখিনি লেজিছলেটিভ আমাক অধিকাৰ লাগে সেইখিনি আমি কৰি লৈছোঁ, ইনষ্ট্ৰাকশ্যন আছে, আপোনালোকে ফলো কৰক। ইয়াৰ পিছত আমি আৰু এটা মাটিক
আমি এইবাৰ মিশন বসুন্ধৰা তিনিত আমি কৰিব খুজিছোঁ গ্ৰামদান আৰু ভূদান। আচাৰ্য বিনোৱাভাৱে যেতিয়া গ্ৰামদান ভূদান মুভমেণ্ট আৰম্ভ হৈছিল, মানুহে গ্ৰামদান ভূদানৰ মাটি ডনেট কৰিলে, লেণ্ডলেছ মানুহ বহিলে, কিন্তু লেণ্ড টাইটলটো ট্ৰেন্সফাৰ কৰি নিদিলে, মাটিটো গ্ৰামদান ভূদান বুলিয়ে থাকি গ'ল। এতিয়া আমি আইন সংশোধন কৰিলোঁ আৰু আমি ক'লোঁ যে গ্ৰামদান ভূদানৰ মাটিও আমি যদি কোনোবা মানুহ তিনিটা প্ৰজন্মত আছে, আমাৰ যিটো কণ্ডিশ্যন এইটো থাকিবই, যদি এপ্লাই কৰে আমি তেওঁলোকৰ নামত দি দিম। অৰ্থাৎ এতিয়াৰ পৰা গ্ৰামদান ভূদান বুলি কোনো টাইটেল নাথাকিব, যাক আপোনালোকে ছেটল কৰিব লাগে ছেটল কৰি দিয়ক, আৰু যাক ছেটল কৰিব নোৱাৰে বাকী মাটিখিনি চৰকাৰী মাটি বুলি প্ৰযোজ্য হ'ব। গতিকে এইটো এটা ডাঙৰ আমাৰ সেৱা। আজি আমাৰ কাৰণে আৰু এটা আনন্দৰ দিন। বহু দিনৰ পৰা মিশন বসুন্ধৰা একৰ পৰা আমি চেষ্টা কৰি আছিলোঁ যে এন চি ভিলেজ নোহোৱা হৈ যাওক, নন কেডেষ্ট্ৰেল ভিলেজ নোহোৱা হৈ যাওক। আজি এই নন কেডেষ্ট্ৰেল ভিলেজৰ সুবিধা লৈ ডন বস্কোৰ দৰে ইউনিভাৰ্চিটিয়ে মাটি দখল কৰিছে আৰু আমাৰ অফিচাৰসকলে সহায়ো কৰিছে যে নন কেডেষ্ট্ৰেল মাটি যি কৰে কৰক। এবাৰো অফিচাৰসকলে বুজাই নিদিলে যে নন কেডেষ্ট্ৰেল মাটি মানে চৰকাৰী মাটি, ইয়াত কাৰো অধিকাৰ নাই। আপোনালোকে নন কেডেষ্ট্ৰেল শব্দটো কেনেকে ইউজ কৰিলে, আপোনালোক মানে ইয়াত বহি থকা কেইজন নহয়, মই যোনে কৰি গল তেওঁলোকৰ কাৰণে কৈ আছো যে নন কেডেষ্ট্ৰেল মানে মা বাপ নোহোৱা মাটি, যোনে যি কৰে কৰক। মই কিতাপ পঢ়ি দেখিলো যে নন কেডেষ্ট্ৰেল মানে গভৰ্ণমেণ্ট লেণ্ড, আৰু ইয়াত কোনো বহিব নোৱাৰে। দিছপুৰ চাৰ্কেল অফিচাৰ, সোণাপুৰ চাৰ্কেল অফিচাৰ কিমান টকা ইনকাম কৰিলে নন কেডেষ্ট্ৰেলৰ নামত। আৰু কামৰূপ মেট্ৰ' ডি চি অফিচ ইজ টোটেলি ইনভল্ভ, যি পায় তাকে কৰি থৈ গ'ল। আনকি বহুত সময়ত মোলৈকে অফাৰ আহিছিলে, ছাৰ নন কেডেষ্ট্ৰেল মাটি ল'ব লাগে যদি লৈ লওক। মই ভাবিছিলো যে এই মাটি মানে চাৰ্কেল অফিচাৰৰ মাটি, যাকে তাকে দিব পাৰে। পিছত মুখ্যমন্ত্ৰীৰ দায়িত্ব লৈ এইবাৰ মই বুজিলো যে এইটো নন কেডেষ্ট্ৰেল মাটি মানে ই আটাইতকৈ টাইট মাটি, ই আটাইতকৈ ডাঙৰ চৰকাৰী মাটি, কাকো দিব নোৱাৰে। আৰু ৰেভিনিউ ডিপাৰ্টমেণ্টত কাম কৰা অফিচাৰখিনিক মাটি আনিলেও উত্তৰটো নিদিয়ে, নন কেডেষ্ট্ৰেল মাটি মানে কি, উত্তৰটো দিব নোখোজে। মই বহুত ডাঙৰ ডাঙৰ অফিচাৰক যোৱা মোৰ 20 বছৰত অভিজ্ঞতা হ'ল, বহুত সময়ত মই মাটি আনি সুধিছোঁ এই ডন বস্কো হৈ গ'ল কেনেকে হৈ গ'ল, ছাৰ এন চি ভিলেজৰ মাটি, ইমানতে উত্তৰটো থৈ দিয়ে আৰু আগুৱাই নাযায় যে এইটো গভৰ্ণমেণ্ট লেণ্ড, সেইটো নকয়। আজি আমি নন কেডেষ্ট্ৰেল মাটিখিনি আমি কেডেষ্ট্ৰেল কৰি আমি পত্তন দিব লাগিব যোন মানুহ বাস কৰি আছে, একৰ্ডিং টু দ্য লেণ্ড পলিচি। বহুদিনৰ কষ্টৰ মূৰত 1100খন ভিলেজ নন কেডেষ্ট্ৰেল আছিলে, কিছু ভিলেজ ইয়াত কাৰ্বি আলঙত পৰে, কিছু ভিলেজ ডিমা হাছাওত পৰে, কিছু ভিলেজ বিটিচিত পৰে। আমাৰ অধীনত থকা নন কেডেষ্ট্ৰেল ভিলেজবিলাকক আজি আমি স্বামিত্ব আঁচনিৰ জৰিয়তে জৰীপ কৰি আমি কেডেষ্ট্ৰেল ভিলেজলৈকে অনাৰ পথত আগবাঢ়িছোঁ। প্ৰায় 400খন ভিলেজ এতিয়া নন কেডেষ্ট্ৰেলৰ পৰা কেডেষ্ট্ৰেল হ'ব গৈ আছে। আজি আমি লখিমপুৰ আৰু ধেমাজিৰ 30খন গাঁৱক কেডেষ্ট্ৰেল হিচাপে নটিফাই কৰিছোঁ, ই এটা বহুত ডাঙৰ সফলতা। মই ৰেভিনিউ ডিপাৰ্টমেণ্টক অভিনন্দন জনাম, ইট ইজ এ হিউজ এচিভমেণ্ট, আৰু যিসকল বিষয়া তাত লাগি আছিলে এই কামটোত তেওঁলোকক মই অভিনন্দন জনাম, লখিমপুৰ ধেমাজিৰ ডি চিসকলক অভিনন্দন জনাম। মিশন বসুন্ধৰা তিনিত এই 30খন ভিলেজত আমি বাস কৰি থকা জেনুইন মানুহক মাটিৰ আবল্টন দিম, তেওঁলোকৰ আবেদন কৰা পৰ্টেলটো আমি আজি খুলি দিছোঁ। মই ডি চি ধেমাজি আৰু ডি চি লখিমপুৰক অনুৰোধ কৰিম যে 30খন গাঁৱত গাঁওসভা কৰি আপোনালোকে আবেদনসমূহ লৈ আহি ফাষ্ট ট্ৰেক এন চি ভিলেজৰ মাটি কেডেষ্ট্ৰেল হিচাপে পত্তা দিবৰ আৰম্ভ কৰক, আৰু এনেকুৱা এখন মিটিঙত ময়ো নিজে উপস্থিত থাকি খুব ভাল পাম, আপোনালোকক মই অনুৰোধ কৰিম। ৰেভিনিউ ডিপাৰ্টমেণ্টক অনুৰোধ কৰিম
যে লাহে লাহে গোটেই যিমানখিনিত আমাৰ ড্ৰোন সার্ভে হৈ গল লাহে লাহে গোটেইখিনি মাটি গাঁও কেডেষ্ট্ৰেল কৰি আমি শেষ কৰিব লাগে যাতে এই মাটিখিনি যিটো রং ব্যবহার ইমান দিন হয়ে গল সেই যাতে আরো ভবিষ্যতে হব নয় যি গোল গোল যিখিনি থাকিল সেইখিনি যাতে আমি ইয়াত রাখিব পাৰো। আৰু এটা যে আমি মিশন বসুন্ধরা দুইত আমি কৰিব পৰা নাছিলো বিশেষকৈ ডিচি বঙাইগাঁওয়ে মোক বহু দিনৰ মই প্ৰত্যেকটো ভিজিটতে মোক কৈ আছিলে যে আমি খিলঞ্জীয়া লোকক কফি চাহ পট্টন দিওঁতে আমি প্ৰতি বিঘাত খুব কম প্ৰিমিয়াম লৈছিলোঁ কিন্তু নটিফিকেশ্যনখনৰ পৰা কিবা কাৰণত ৰাবাৰ প্লেণ্টেশ্যনটো বাদ পৰি গৈছিলে। এতিয়া আজি আমি নটিফাই কৰিছোঁ যে ৰাবাৰ প্লেণ্টেশ্যনৰ কাৰণেও যদি কোনোবা থলুৱা লোকে ৰাবাৰ প্লেণ্টেশ্যন কৰি আছে আমি মাটিৰ পট্টা দি মেক্সিমাম 30 বিঘা ইয়াতে আপোনালোকে এতিয়া পাৰ বিঘাত 5000 প্ৰিমিয়াম ল'ব পাৰিব। আৰু বঙাইগাঁও জিলাত যিসকল থলুৱা ৰবৰ খেতিয়কে মোক আবেদন কৰি আছিল তেওঁলোকৰ আমি নিষ্পত্তি কৰিব পাৰিছোঁ। চাহ আৰু চাহ খেতিয়কক আমি ইতিমধ্যে সুবিধাটো দি আছিলোঁ আৰু এইটো আপোনালোকে কণ্টিনিউ কৰিব পাৰে। এতিয়া মিশন বসুন্ধৰাৰ বিষয়ে আমি আলোচনা কৰোঁতে মিশন বসুন্ধৰা 3ত আমি আকৌ এবাৰ সুবিধা দিম। নিয়ম যিহেতু ৰিলাক্স হ'ল 3টা প্ৰজন্ম বহুতৰ ক্ষেত্ৰত নালাগে কিছু নিয়ম পৰিৱৰ্তন হ'ল সেইকাৰণে মিশন বসুন্ধৰা 3ত আকৌ এবাৰ চৰকাৰী আৰু চিলিং চৰকাৰী মাটিত বসবাস কৰি থকা থলুৱা কিলঞ্জীয়া লোকে আকৌ এবাৰ আবেদন কৰিব পাৰিব। ইট ইজ এ ৰিপিটেশ্যন অৱ মিশন বসুন্ধৰা 2। 2 নম্বৰ, আমি নগৰৰ আয়তৰ কথা ক'লোঁ, গ্ৰাম্যাঞ্চলৰ আয়তক মিশন বসুন্ধৰা 2ত আমি দিলোঁ কিন্তু কণ্ডিশ্যন থকাৰ কাৰণে বহুতে আবেদন কৰিব নোৱাৰিলে। এতিয়া ৰিলেক্স কণ্ডিশ্যনৰ অধীনত ৰায়তে মাটিৰ পট্টাৰ বাবে আকৌ এবাৰ আবেদন কৰিব পাৰিব আৰু খিলঞ্জীয়া লোকেও কফি চাহ আৰু ৰবৰ খেতি কৰি আছে যদি 30 বিঘালৈকে আকৌ এবাৰ মাটিৰ আৱৰ্তন কৰিব পাৰিব। ডিফাৰেঞ্চটো হ'ব যে 5000 পাৰ বিঘাত এইবাৰ তেওঁলোকে মাটি পাব। এই গোটেইখিনি হোৱাৰ পিছত আমি আৰু কেইটামান 4টা সেৱা আমি আৰম্ভ কৰিম। সেইটো হ'ল দেৱোত্তৰ মাটিৰ আৱৰ্তন অৰ্থাৎ ধৰ্মীয় প্ৰতিষ্ঠানৰ পৰা অধিগ্ৰহণ কৰা ভূমিৰ বন্দোবস্ত, অনানুষ্ঠানিক উত্তৰাধিকাৰী যে কৈ থৈ গ'ল উত্তৰাধিকাৰী ট্ৰান্সফাৰ হোৱা নাই তাক আমি আকৌ এবাৰ কৰিম। নগৰ অঞ্চলত বিশেষ গুৰুত্ব দি মিশন মোডত আমি বকেয়া ল'ম আৰু ভূমিৰ অংশসমূহৰ ভূস্থানীয় মানচিত্ৰৰ আমি ডিজিটেল মেপ মানুহক দিম যাতে ৰাইজে মেপখন হাতত ল'লে গম পাব যে এইখিনি মোৰ মাটি। ইয়াৰ লগত আজি আমি কেইটামান পুৰণা কাম কৰিব খুজিছোঁ। সেইটো হ'ল যে তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত লেণ্ড ৰেকৰ্ডছ বহুত হেৰাই গৈছিলে আৰু মানুহে বহুত কষ্ট খাই আছিলে। আজি মই গৌৰৱ অনুভৱ কৰোঁ যে তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত পুনৰ জৰীপ কৰি আমি ৰিচাৰ্ভে কৰি আজি তাৰ ডিজিটেল মেপ আমি মানুহৰ কাৰণে মুকলি কৰি দিছোঁ। ই যাতে কেতিয়াও হেৰাব নোৱাৰে, ই এটা বহুত ডাঙৰ এচিভমেণ্ট। কামৰূপ জিলাতো এনেকুৱা বহুকেইখন গাঁও আছে বা আৰু বিভিন্ন জেগাত ৰিচাৰ্ভে চলি আছে, আমি ডিজিটেল মেপলৈকে ৰূপান্তৰ কৰিম। আৰু আজি আমি তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাক এই সেৱা দিছোঁ। ডিব্ৰুগড় জিলাৰ মৰাণ, ডিব্ৰুগড় পশ্চিম, পূব, চাবুৱা, তিনিচুকীয়া জিলাৰ তিনিচুকীয়া ৰাজহ চক্ৰত 304খন গাঁৱৰ মানুহে আজি বহুদিনে অসুবিধা পাই আছিলে, এতিয়াৰ পৰা তেওঁলোকে এই ডিজিটেল মেপ হৈ গ'ল, পুৰণা যি মাটি হেৰাইছিলে, কিবা হৈছিলে, কাগজ হেৰাইছিলে, এতিয়া তেওঁলোকে 304খন মানুহ গাঁৱৰ মানুহে ডিজিটেল উপায়েৰে তেওঁলোকে তেওঁলোকৰ লেণ্ড ৰেভিনিউ ষ্টেটাছ বা মাটিৰ ষ্টেটাছ তেওঁলোকে জানিব পাৰিব।
সি ইউ জি গ্রুপর উপরতো ইতিমধ্যে আমি প্রেজেন্টেশনত কইছো আমি আজি আরো একটা ডাঙর কাম করিব খুজিছো সেইটো হল যে লাহে লাহে সকলো মাটি সম্পত্তিয় বা রেজিস্ট্রেশন ডকুমেন্ট বিলাক ডিজিটালাইজ করা এখন বহিত থাকি যায় পাত ফালি দিয়ে নতুন পাত সংযোজন করে দিয়ে গতিকে এতিয়া আমি প্রস্তাব করছো যে ডিজি লকারক যিমান যদি আমি পাওয়ার অফ এটর্নি এখনো করছো সি ডিজি লকারত সোমাই যাও আমার ইতিমধ্যে আপনাদের প্রেজেন্টেশন তো পাইছে যে এস এস সি আইল লগত আমি প্ল্যানিং করছো এতিয়ারপা যিকোনো ভূমির নথি রাইজে ডিজিটাল লকারত থই দিব পারিব সংরক্ষণ হব সুবিধা হব আর আমি আমার সাব রেজিস্টার অফিসর ভূমির কাগজপত্র ডিজিটালাইজ করার কাম আমি আরম্ভ করে আছো আর এই গোটেই কামবিলাক আমি আমার এক নির্ধারিত সময়ত আমি সমাপন করিব পারি ভারতের বিভিন্ন রাজ্য যেতিয়া ভূমির সংস্কার হয়েছিল অসম আমি পিছ পড়ে গেছিল আমার ওসর সুবুরিয়া রাজ্য পশ্চিমবঙ্গত ল্যান্ড রেভিনিউ আর ল্যান্ড রিফর্মস আজিরপ্র 30-40 বছর আগতে সুন্দরভাবে করে পেলাইছিল আমি ল্যান্ড রেভিনিউক আমি বা ল্যান্ডর রিফর্মসর রেভিনিউ রিফর্মসর আমি কাম করা নাছিল ইনস্টলমেন্টত করে থাকার কারণে ইমান ভূমিহীন লোকর সমস্যা আমার মাজত আসিলে আর মিশন বসুন্ধরা 2 লাখ আবেদনে প্রমাণ করে যে মানুহে ভূমির অধিকারের বাবে কিমান আকুলতার বাট চাই রয়েছিল মই ভাবু যে 2021 সনেরপরা আমি লওয়া প্রচেষ্টায় মানুহক ভূমির অধিকার প্রদান করার ক্ষেত্রত ল্যান্ড রিফর্মসর ক্ষেত্রত আমি এটা অসমত স্বর্ণিল যুগর আমি সূচনা করছো পশ্চিমবঙ্গর যেটো ল্যান্ড রিফর্মস আছিল ই ম্যানুয়েল আছিল কিন্তু ভাল ল্যান্ড রিফর্মস আছিল আমি এতিয়া 30-40 বছর পিছত আছো কিন্তু আমি কেনেকে আগবাড়িব খুজিছো আমি পুরনা কামখিনির লগত টেকনোলজিক আমি আনিব খুজিছো যেতিয়া পশ্চিমবঙ্গয় নন ক্যাডেস্ট্রেল ভূমি ক্যাডেস্ট্রেল করেছিল দ্রোন নাছিলে আমি ডিলেড হলো লেট হলো কিন্তু আমি টেকনোলজি আনিলো আর তার কারণে উইদিন 2 ইয়ার্স অসমৰ ল্যান্ড রেভিনিউ এডমিনিষ্ট্রেশন উইল বি বেস্ট ইন দ্য কান্ট্রি এট পার উইথ কর্ণাটক এন্ড অন্ধ্রপ্রদেশ আমি পশ্চিমবঙ্গৰ দৰে ৰাজ্যক পিছ পেলাই দিম তেওঁলোকৰ ব্যবস্থা ভাল বাট বেস্ট অন ম্যানুয়েল আমার ব্যবস্থা ভাল নাছিল আমি ব্যবস্থাও ভাল করিলো লগত ডিজিটালাইজও করিলো সো আমি 30 বছর পিছত থাকি এতিয়া আমি 30 বছর আগুয়াই যাব পারি ইয়ে হৈছে মিশন বসুন্ধরার আটাইতকৈ ডাঙর সফলতা আর আজি এটা খুব এক্সাইটিং সময়ত আপোনালোকে রেভিনিউ ডিপার্টমেন্টত কাম করেছে আর মই ভাবু যে এই সময়খিনি অসমৰ ইতিহাসত ভূমির ক্ষেত্রত এক স্বর্ণিল ইতিহাসলৈ রূপান্তর হব আর মিশন বসুন্ধরাত আমার সরকারে হোল গভর্নমেন্ট এপ্রোচ লৈ আমি যিমানখিনি কাম করছো সিয়ে অসমৰ রাইজক এক বহুত ডাঙৰ সুবিধা প্রদান করব অসমত আজি আপোনালোকে সকলোৱে জানে যে আজি আমার রাজ্যত প্রায় 2,93,00,000 পট্টাদার আছে মিশন বসুন্ধরার সময় পট্টাদারের সংখ্যা বাড়িব নন ক্যাডেস্ট্রেল এরিয়া 2,295 স্কোয়ার কিলোমিটার আসলে সেইখিনি এতিয়া নোহা হয়ে যাব 33,26,366 পট্টা আছে 83,76,526 দাগ আছে ইয়ার লগত সংযোজিত হব কিন্তু ডিজিটালাইজেশনের কারণে আমি অত্যন্ত সুষমভাবে রাইজক আমি এই কাম করিব পারিম মোর আশা হব যে মিশন বসুন্ধরার সমাপ্তির পিছত এই 2,93,00,000 পট্টা পট্টাদার এজনের 2-3 মাটি আছে কারণে জনসংখ্যা কম আমি ল্যান্ড পাসবুক দিব পৰা অবস্থালৈ যাব লাগে
আৰু মাটিৰ হস্তান্তৰ যেনেকে বেংকত টকা হস্তান্তৰ হলে পাসবুকত রিফ্লেক্ট হয়। কর্ণাটকে আরম্ভ করেছে, আমি ল্যান্ড পাসবুকলৈকে যাব লাগে, এন্ড দ্যাট উইল বি দ্য আল্টিমেট ক্লাইমেক্স। আর মই ভাবো মিশন বসুন্ধরা তিনি শেষ করে আমি ল্যান্ড পাসবুক ব্যবস্থার মাজলৈ যাব লাগে। প্রত্যেক মিটিংতে কওঁ, জিলা উপায়ুক্ত সকলকো কওঁ যে আমার ল্যান্ড রিফর্ম ব্যবস্থাটোত বহু মানুহ এনেকে সোমাই পড়িল যিসকল ব্যবস্থাটোৰ মাজত থাকি ব্যবস্থাটোক দুর্বল করার বাবে কাম করে। অসম আরক্ষী যেতিয়া দুর্নীতির বিরুদ্ধে আমি কাম করেছিল, ডিজিপি সাহেব আছে, আটাইতকৈ টকা পয়সা হাতত লৈ এরেস্ট হওয়া মানুহ দুর্ভাগ্যক্রমে আমার মন্ডল সকল আটাইতকৈ বেশি। এই গোটেই 200 জন সরকারি অফিসারক আমি যোৱা দুটা তিনটা বছর যিমান এরেস্ট করিল, তার ভিতর আনফর্চুনেট আমার কারণে ই কোনো গৌরবর বিষয় নহয়, আমার কারণে ই দুঃখর বিষয় যে মন্ডলস ই একটা ক্লাস হল যে যি আটাইতকৈ বেশি এটা দুর্নীতি পরায়ণ বলে ট্যাগ এটা তেওঁলোকৰ শ্রেণীটির মাজলৈ সোমাই গল। ইয়াক আমি রিফর্ম করব লাগিব, কারণ মন্ডল এতিয়া আমি বেলেগ নাম দিছো, এতিয়া আমার নতুন নামটো কি, ল্যান্ড রেকর্ডস এসিস্ট্যান্ট। পুরোনা মন্ডল নামটো আমি গুছাই দিব খুজিছো, নাও দে আর নোন এজ এ ল্যান্ড রেকর্ড এসিস্ট্যান্ট। আমি মানুহক পরিবর্তন করিব পাৰো যদি অফিসার সকল তেওঁলোকৰ শিকার হৈ না যায়। যদি আপোনালোকে নিজে ট্রেপত ভৰি দিয়ে তেতিয়াহলে এই সিস্টেমটো কেতিয়াও শুধরণি নহব। বহুত জিলা উপায়ুক্তৰ মূল খবর আছে যে ল্যান্ড ট্রেজেকশনত আপোনালোকৰ নামত কিমান টকা লোৱা হয়, আৰু মই মানুহৰ মাজত থাকো, ইমপ্রেশন মোৰ বেয়া হয়, আৰু কোনো কথাই আজিকালি লুকাই নাথাকে। এই হোয়াটসঅ্যাপটোত মই প্রতিদিনে 3000 হোয়াটসঅ্যাপ পাই, আর 2-4টা মই চিফ সেক্রেটারিক ইনকোয়ারি করব, কারণ 2-4টা মই নিজে করো, 2-4টা পলিটিক্যালি করো, আর মই দেখা পাও যে মানুষের কথাবিলাক ইউজুয়ালি মিছা নহয়, অসত্য নহয়, সত্যর পার্সেন্টেজটো কম বেশি হব পারে, যে তেওঁলোকে 100% কৈছে, বাট ইট হ্যাপেন্স ইন 10%। দুই এজন অফিসারক মই নিজে মাতি আনিও বুঝাইছো যে এনেকুৱা কাম করব নালাগে। বহুত সময় দুই এজন সার্কেল অফিসারক আইজিপি এসবি সন্মুখত লৈ মই কথা পাতিছো, তেওঁলোকৰ ফোন কল মই দেখুৱাইছো, কিন্তু এই কারণে মই একশন লওয়া নাই যে ইয়ং অফিসার নতুন অফিসার উই শুড এনকারেজ দেম। আর বহুত উপায়ুক্ত কেতিয়াবা এক্সাইটেড হৈ যায় কিছুমান মণ্ডলক লৈ পেলায়। কেইদিনমান আগতে মই বৰপেটা ডিষ্ট্ৰিক্ট নিজে উপদেশ দিছো যে ডোন্ট বি এক্সাইটেড, ইমান এক্সাইটেড হৈ নাযাব, ইউ চেক দ্য বেকগ্রাউন্ড। আৰু যি দুজন অফিচাৰৰ কাৰণে আপুনি ফোন কৰিছে এই দুজনে আটাইতকৈ বৰপেটাৰ নটৰিয়াস মানুহ, ইট ইজ নোন টু এভৰিবডি, এণ্ড আটাইতকৈ নটৰিয়াস, এভৰিবডি নোজ। তেওঁৰ কাৰণে ডিচি এজনে কিয় ফোন কৰিলে, তাৰমানে চিষ্টেমটোত এনেকুৱা মানুহ, ডিচি নতুন ডিচি, তেওঁতো একোৱে নাজানে, 15 দিন আগত জইন কৰিছে, তাৰমানে পি এ পি এছ দ্য চিষ্টেম ইজ কণ্ট্ৰোল বাই দেম ইভেন ইন দ্য ডিচি অফিচ। বৰপেটাৰ ডিচি 15 দিন আগতে ডিষ্ট্ৰিক্টখনত জইন কৰিছে, তেওঁ কেনেকৈ জানিব মানুহজনৰ বিষয়ে, তাৰমানে ওচৰৰ এডিচিজনে এক্সাইটিংলি ক'ব লাগিব যে ছাৰ আমাৰ অফিচাৰ লৈ গ'ল, এছ ডি চি জনে ক'ব লাগিব, নহ'লে পি এ জনে ক'ব লাগিব, নহ'লে কনফিডেঞ্চিয়েল এচিষ্টেণ্টজনে ক'ব লাগিব, নহ'লে নাজিৰে ক'ব লাগিব, আৰু হি কল ডিৰেক্টলি টু দ্য চিফ মিনিষ্টাৰ। প্ৰথমতে চিফ ছেক্ৰেটাৰীক ফোনত বিচাৰি আছিল, আমি দুয়োজনে একেলগে বহি আছিলোঁ, দেন হি কল মি 6-7 মিছ কল এক্সাইটেড, ইমানটো ফায়াৰিং হ'লেও ডি চি এক্সাইটেড নহয়, যেতিয়া মণ্ডল দুজনক লৈ ইমান এক্সাইটেড হৈ গ'ল। তেতিয়া মই চিফ ছেক্রেটারিক এইটোৱে কৈছিলোঁ যে ডিসিজনের কোনো দুখ নাই, হি জাস্ট জয়েন দেয়ার, একো নাজানি, তার মানে
how the system has been, the DC office, it took Teokuna brief Kurise. He's a DC, he's circle officer, he's PA, he's confidential assistant. Aru e manubilake apunalukor namot toka puisalo. Potek to permission at 5,000, 10,000, 20,000. Aru jetia polisok amid Horiano Mondole Janok, they give very damaging statement. যে ছাৰ মই পইচাটো লওঁ হয় কিন্তু মই বাইদেউকো দিওঁ ছাৰকো দিওঁ এণ্ড ডিজিপি আজি আছে ইফ হি ষ্টাৰ্ট ইনকুৱাৰিং ইট উইল কাম টু ইয়ৰ টেবল কাৰণ এজন মানুহক যেতিয়া গ্ৰেপ্তাৰ কৰা হয় হি গিভ চাম ষ্টেটমেণ্ট কিন্তু আমি দোষীৰ ষ্টেটমেণ্টটোক ভেৰিফাই নকৰোঁ বা বহুত সময়ত উই গিভ বেনিফিটছ অফ ডাউট কিন্তু এজন মণ্ডলক এৰেষ্ট কৰাৰ লগে লগে তেওঁ যি ছয়জন অফিচাৰৰ নাম কয় ৰাতিয়ে যদি ছয়জন অফিচাৰৰ ঘৰত ভিজিলেন্সে ইনকুৱাৰী কৰে ইউ কেন ইমাজিন দ্য কাইণ্ড অফ ডিষ্ট্ৰেছ ইট উইল ইনভাইট মানুহ এতিয়া ডিজিটেল দুনিয়াত মানুহ একেবাৰে পৰিৱৰ্তন হৈ আছে মানুহে অন্যায় সহ্য কৰিবই নোখোজে প্ৰথম আমি বুজিব লাগিব যে মানুহে এতিয়া অন্যায় সহ্য কৰিব নোৱাৰে বিকজ ছ'চিয়েল মিডিয়া হেজ গিভেন দেম এ ইউনিক ফ্ৰীডম যে আমি যিকোনো কথা লিখিব পাৰোঁ যোৱা মই দ্বিবেদীক কাগজখন দিছো কেইদিনমান আগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ কাৰ্যালয়ত আমাৰ অসমৰ গ্ৰিভেন্সেছ ৰিড্ৰেছেলৰ ওপৰত তেওঁলোকে এটা এনালাইচিছ কৰিছিলে আমি ডিছপ'জ লিখি দিওঁ আৰু অসমে দুবাৰ তিনিবাৰ আমি ফাৰ্ষ্ট ছেকেণ্ডত আছো গ্ৰিভেন্সেছ ৰিড্ৰেছেল ডিছপ'জেৰ কমত চিপি গ্ৰাম উই আৰ ডুইং গুড পি এমৰ পৰা এই ৰিড্ৰেছেল হোৱা মানুহসকললৈকে ফোন কৰিলে যে আপোনালোকৰ সঁচাকৈয়ে ৰিড্ৰেছেল হৈছেনে বহুত মানুহে ক'লে কি ক'লে যে মাজত যে আপোনালোকে কোৱাৰী কৰি সোমাই দি ডিছপ'জেল দেখুৱাই দিয়ে ডেট হেজ কাম টু হিজ লাইফ কাষ্ট চাৰ্টিফিকেট এখন দিয়া নাই কিবা এটা কুৱেশ্যন কৰি আপোনালোকে তাক ডিছপ'জ দেখুৱাই দিলে যেতিয়া কল চেণ্টাৰৰ পৰা ফোন কৰিলে তেতিয়া ক'লে ছাৰ ডিছপ'জ হৈছে কিন্তু এনেকুৱা চাৰ্টিফিকেটখন মই পোৱা নাই ডিছপ'জ হৈছে কিন্তু মই চাৰ্টিফিকেটখন পোৱা নাই বেলেগ ষ্টেটত দিছ ইজ 30% সন্তুষ্টি 30% অসমত যি নহওক ইট হেজ গান আপ টু 60% চ' আসাম হেজ ডান বেটাৰ ইন কম্পেয়াৰ টু মেনি আদাৰ ষ্টেট কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মোক এটা কথা ক'লে বা আমাক সকলো মুখ্যমন্ত্ৰী ক'লে যে চিপি গ্ৰামত ডিছপ'জেলটো শেষ নহয় এটা চেণ্ট্ৰেল কল চেণ্টাৰ হ'ব লাগে আৰু মানুহক ফোন কৰিব লাগে হুৱেডাৰ দ্য ডিছপ'জেল হেজ ব্ৰট স্মাইল টু হিজ ফেচ অৰ নট সো আমি 1 জানুৱাৰীৰ পৰা উই আৰ ষ্টাৰ্টিং এ কল চেণ্টাৰ ইন আসাম ছেক্ৰেটেৰিয়েট আপোনালোকে যি ডিছপ'জেল দেখুৱাব তেওঁলোকক আমি ফোন কৰিম যে হুৱেডাৰ ডিছপ'জেল ইজ আল্টিমেট ডিছপ'জেল অৰ আমাৰ সহজ সৰল ভাষাত আমি টুপি দি থৈ দিলোঁ এণ্ড ইমান ডাঙৰ কথাটো ময়ো অসমৰ মুখ্যমন্ত্ৰী হিচাপে গম পোৱা নাছিলোঁ মোক নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা পৰহি হাৰিয়ানাত আমাৰ মিটিং হৈছিল তাতে মোক এনভেলপ এটা দিলে দি ক'লে যে তই ইয়াত নুখুলিবি খুলিলে তোৰ মনটো বেয়া লাগিব গুৱাহাটীত গৈ খুলিবি আৰু পাৰিলে তই নিজেও নুখুলিবি চিফ ছেক্ৰেটেৰীক দি দিবি তই মই যেনিবা চিফ ছেক্ৰেটেৰীক নিদি দ্বিবেদীক দিলোঁ আৰু দ্বিবেদীক সুধিলোঁ কি লিখা আছে বোলে ছাৰ ডিছপ'জেলত ছেটিছফেকশ্যন ইজ 60% তেতিয়া মই দুই এজন মুখ্যমন্ত্ৰীক ফোন কৰিলোঁ তেওঁলোকে মোক ক'লে যে আপকাটো আচ্ছা হোৱাই আমাৰা 30% হোৱাই প্ৰধানমন্ত্ৰী কাৰ্যালয়ে চবকে ৰেংকিং কৰি দিলে যে তোমাৰ ডিছপ'জেল ইজ একচুৱেলি 30% সেইকাৰণে মই ডিচিকসকলক আৰু মই সেৱা ক্ষেত্ৰতো মই আৰম্ভ কৰিব খুজিছোঁ আপোনালোকে চিফ ছেক্ৰেটেৰীক মই ৰিকুৱেষ্ট কৰিম বসুন্ধৰা সময়ত সেৱা ক্ষেত্ৰত বহুত এপ্লিকেশ্যন আহিব চ' ডিছপ'জেল শ্বুড বি ফাইনেল ডিছপ'জেল কাম নহ'ল নাই হ'ল হ'ল মাজত ৰখাই দিয়াটো আমি চিপি গ্ৰামত ডিছপ'জেল লিখিব নোৱাৰোঁ এই ব্যৱস্থাটো আমি পৰিৱৰ্তন কৰিব লাগিব আৰু গ্ৰিভেন্সেছ ৰিড্ৰেছেল হৈ থাকিলে মানুহৰ মাজত সমস্যা নাথাকে
আৰু গ্ৰিভেন্স ৰিড্ৰেছেলৰ সহজ উপায় হ'ল যে আমাৰ অফিচাৰসকলে যেতিয়া টু ৱে কমিউনিকেশ্যন ৰাখে আৰু ডিৰেক্টলি ৰাখে, মানুহ আহিলে উই ডোণ্ট টক টু দ্য পিপল, বাহিৰত আমাৰ অফিচৰ বাহিৰত মানুহ ৰখি থাকে, বহুত মানুহৰ কেতিয়াবা আপত্তি, ডি চিয়ে নিজৰ ৰুমত লগ নকৰে, কিবা ৰুমত উঠি গৈ লগ কৰে, কিবা কিবি অদ্ভুত অদ্ভুত ছিষ্টেম আমাৰ ডিষ্ট্ৰিক্টবিলাকত কিছুমান ডি চিয়ে কৰি থৈ দিছে। ডি চি হওক, কো ডি চি হওক, চাৰ্কল অফিচাৰ হওক, এটা নিৰ্দিষ্ট দিনত মানুহ লগ কৰক, খালি মানুহে লগ কৰক, আৰু সেইখিনিয়ে এডমিনিষ্ট্ৰেশ্যনত বহুত ডাঙৰ পৰিৱৰ্তন আনে। সৰু সৰু কামত মানুহ ঘূৰি ফুৰে, কামৰূপ ডি চি অফিচটোতো খালি এনোকে কাৰণে মানুহ ঘূৰি ফুৰে, নেক্সট অফ কিন, কিয় পেঞ্চন পাব লাগে, সৰু কামতে ঘূৰি ফুৰে। মই দুদিনত গৈ যি অভিজ্ঞতা হ'ল, ডি চিসকলে মাজে মাজে অফিচৰ বাৰেণ্ডাত ৰুমবিলাকত যোৱা কৰক, ছাডেনলি ভিজিটৰ এজনক লগ কৰক, যে আপুনি কিয় আহিলে খুৰা, আপুনি কিয় আহিলে দেউতা, আপুনি কিয় আহিলে ডাঙৰীয়া, তেওঁ কাৰণটো ক'লে, লগে লগে আপোনালোকে ভুলটো গম পালে। কেইদিনমান আগতে আপোনালোকে অনুভৱ কৰক, আমাৰ ছেক্ৰেটেৰিয়েটত, এক্সাইজ ডিপাৰ্টমেণ্টত আমাৰ কমিশ্যনাৰ কোন, আটাইতকৈ আমাৰ ভাল অফিচাৰ এ পি ডি চি এলৰ এম ডি ৰাকেশ কুমাৰ, ওৱান অফ দ্য বেষ্ট অফিচাৰ, আমি এৱাৰ্ডো দি থাকোঁ। আটাইতকৈ ভাল কমিশ্যনাৰ এক্সাইজ বুলি ক'লে কোন হ'ব, যিটো দলে ৰেভিনিউ ইজ গোয়িং আপ, কিন্তু সেই অফিচত এজন ছুপাৰিণ্টেণ্ডৰ ঘৰত 45 লাখ টকা ধৰাত পৰিল। এতিয়া আপোনালোকে ভাবে নেকি যে 45 লাখ তেওঁক দিছিল মানুহে, তেওঁ কি কৈছে, ছাৰ কমিশ্যনাৰক দিব লাগে, ছাৰ ডেপুটি ছেক্ৰেটেৰীক দিব লাগে, জইণ্ট ছেক্ৰেটেৰীক দিব লাগে, পইচাখিনি আপোনালোকৰ নামত সংগ্ৰহিত টকা, কাৰণ মানুহে ছুপাৰিণ্টেণ্ড এজনক ইমান টকা নিদিয়ে, 500 টকা দিব চাহ খাব, যদি 20,000 টকা দিছে তাত লিখি থোৱা আছে যে 10,000 টকা অমুকক দিব লাগিব, 5,000 অমুকক, 5,000 আৰু মই 500 ল'ম, আৰু লোৱাজনে কি কয়, মোৰটো আটাইতকৈ কমাই ল'ম, মুখ্যমন্ত্ৰীক দিম 5 লাখ, চিফ ছেক্ৰেটেৰীক দিম 3 লাখ, অমুকক দিম 2 লাখ, এম এল এক দিম 1 লাখ, মই আৰু চাহ তামোল বুলি 10,000 ৰাখি দিম দিয়ক, আৰু বেয়া নাপালে, আৰু যদি কমাব লাগে 10,000 কমাই দিয়ক, মোৰ আপত্তি নাই, 4,90,000 দি দিয়ক, মোৰটো নলওঁ আৰু। এই যে 45 লাখ টকা পালে, এই টকাটো তেওঁৰ ঘৰত পালে, কিন্তু টকাটো আপোনালোকৰ নামত লিপিবদ্ধ হৈ আছে, আপোনালোকৰ নামত কালেক্ট কৰা পইচা, কালেক্ট কিয় কৰিব পালে, ডিছপজেল দিলে, বাৰৰ লাইচেঞ্চৰ কাৰণে আহিছে, আপোনালোকৰ যদি ৰুল থাকিলেহেঁতেন যে 7 দিনত এনেকুৱা ফাইল মোৰ তাত আহিবই লাগিব, হওক নহওক নিগেটিভ পজিটিভ মই ডিক্লেয়াৰ কৰি দিওঁ, আপোনালোকৰ ওচৰত যেতিয়া 3 মাহৰ ওপৰ পিছত ফাইলটো আহে, আপোনালোকে বুজি পাব লাগে যে 3 মাহ নিগচিয়েশ্যন হৈ আছে, যিকোনো ফাইল যেতিয়া ডিলেড আপোনালোকৰ ওচৰত পুতাব হয়, প্ৰথমতে চাব লাগে ওপৰৰ, মোৰ তাত যেতিয়া মই ফাইল আহে মই প্ৰথম চাওঁ ডিলিং এছিষ্টেণ্টৰ ডেটটো, তাৰপিছত মোলৈকে অহা ডেটটো, আৰু মাজত ক'ত ক'ত কিমান দিন সি ৰখিলে, সেই ডেটকেইটা মই লিখি লওঁ, আৰু কেতিয়াবা মই ডিবেদীক দিওঁ যে ডিবেদী এই ফাইলটো ডিলিং এছিষ্টেণ্টৰ তাত 30 ডেইজ, ডেপুটি ছেক্ৰেটেৰী তাত 15 দিন, জইণ্ট ছেক্ৰেটেৰী তাত 1 দিন, প্ৰিন্সিপাল ছেক্ৰেটেৰী তাত 1 দিন, তলৰ 2টা ষ্টেজত 45 ডেইজ কিয় ৰখিলে মোক তাৰ উত্তৰ লাগে। চিফ ছেক্ৰেটেৰীক মই এটা ৰিকুৱেষ্ট কৰিম, সকলো ফাইলৰ ওপৰত এখন চাৰ্ট থাকিব লাগে, এই ফাইলটো কোন অফিচাৰৰ তাত কিমান দিন থাকি আহিছে, দেট উইল গিভ ইউ এ ইউনিক এডভান্টেজ অফ ডিছপজেল। সকলো ডি চিকে মই ৰিকুৱেষ্ট কৰিম যে ফাইলৰ ওপৰত আপোনালোকে, আমি চাৰ্কুলেট কৰি দিম কোন অফিচাৰৰ তাত ফাইলটো কিমান দিন ৰখিলে, তাৰ এখন চাৰ্ট আহিব, তেতিয়া আপোনালোকে নিজে বুজি পাই যাব যে কোনটো ষ্টেচনত ই বহুত সময় ল'লে, বোলে তেওঁৰ দেউতাক ঢুকাইছিলে, 1 মাহ লিভত আছিলে, বুজি পাব, মানুহৰ জেনুইন গ্ৰিভেন্সেছো থাকে, তেওঁক মই কামত পঠাইছিলোঁ, কিন্তু একো নাই। সাধাৰণতে আমাৰ প্ৰিন্সিপাল ছেক্ৰেটেৰী, এডিশ্যনেল চিফ ছেক্ৰেটেৰীসকলৰ আমাৰটো কি হয় যে মোৰ তাত নাই, মই লগে লগে ছাৰ পুতাপ কৰি দিছোঁ, বাট দেট ইজ নট এণ্ড অফ দ্য ডিউটি,
তলত যে ফাইলটো ইমান দিন ৰখিলে সিও আপোনাৰ একাউণ্টতে ৰখি আছে যে আপুনি পইচাটো নিদিলে ছাৰে পুতাত কৰিলে মোক গালি দিব আপুনি পইচাটো দিলেহে মই ফাইলটো পুতাত কৰিব পাৰিম গতিকে তিনি মাহ যে ফাইলটো ডিলিং এছিষ্টেণ্ট এজনৰ থাকিল মণ্ডল এজনৰ তাত থাকিল বাহিৰত আপোনাৰে বদনাম হৈ আছে আৰু কোনোবা কোনোবা অত্যুৎসাহী মানুহে মুখ্যমন্ত্ৰীলৈকেও কৈ দিব মন্ত্ৰীলৈকেও কৈ দিব সেইকাৰণে চিফ মিনিষ্টাৰ তাত মন্ত্ৰী তাত কিমান দিন থাকি ফাইলটো আহিল দেট ইজ ভেৰি ইম্পৰ্টেণ্ট কমিশ্যনাৰ তাত কিমান দিন থাকি আহিলে ডেপুটি ছেক্ৰেটেৰী তাত কিমান দিন থাকি আহিলে ডিলিং এছিষ্টেণ্টৰ তাত কিমান দিন থাকি আহিলে এই ওপৰত অপেনিং পেজটোত ই ফাইলত ডেট শ্বুড বি ইনচাৰ্টেড এইটো প্ৰধানমন্ত্ৰী ডাঙৰীয়ে এইবাৰ আমাক হাৰিয়ানাত কৈছে যে তহঁতি এই ব্যৱস্থাটো কৰিলে এভৰি অফিচ শ্বুড ষ্টাৰ্ট ডুইং দিছ যে কোন ফাইল কিমান দিন কোন টেবুলেদি আহিলে তেতিয়া কোনেও একো কৰিব নোৱাৰে এজন মণ্ডলক আপোনালোকে ইনকোৱাৰী ৰিপৰ্ট দিব দিছে আপোনালোকেতো পাহৰি যাব কোনদিনা অৰ্ডাৰ দিলে যে এল আৰ এ তদন্ত কৰি প্ৰতিবেদন দিব দিলে নৱেম্বৰতে প্ৰতিবেদন আহিলে এপ্ৰিলত তো সেইটো প্ৰতিবেদনততো ট্ৰেঞ্জেকশ্যন হৈয়ে গ'ল মিছন বসুন্ধৰা তিনি চাৰি লাখ পাঁচ লাখ এইবাৰ আবেদন আহিব গাঁৱৰ নামঘৰক যদি কোনোবাই টকা খুজি দিলে মন্দিৰক যদি কোনোবাই টকা খুজি দিলে তাতকৈ আৰু লাজৰ কথা একো নাথাকিব স্কুলক যদি কোনোবাই টকা খুজি দিলে তাতকৈ লাজৰ কথা একো নাথাকিব সেইকাৰণে এইবাৰ মিছন বসুন্ধৰা তিনিক আমি এতিয়াই সময় দিয়া নাই এপ্লিকেশ্যনখিনি অহাৰ পিছত আমি ডিছপজেলৰ সময়বোৰ দি দিম অন টাইম আমি ডিছপজেল কৰিম সোনকালে কৰি দিম যাতে অফিচটো খালী হৈ যায় লেঠা মৰি যায় কাৰো প্ৰতিবেদন নালাগে বোলে অমুক নামঘৰ চাই আহিব নামঘৰটো কোনোবা এটা দিন অফিচত আহোঁতে আমিনগাঁৱৰ পৰা হাজোলৈকে আহোঁতে ৰাস্তাত নামঘৰটো চায়ে আহিব পাৰোঁ যে নামঘৰটো আছেই আৰু তাত এল আৰ এ কিয় প্ৰতিবেদন লাগে খুব ধুনীয়াকৈ কাম কৰিলে এই মিছন বসুন্ধৰা তিনিৰ সময়ত আমি ৰাজহুৱা সেৱাৰ এটা নতুন অভিলেখ সৃষ্টি কৰিব পাৰিম আৰু মই যিখিনি কথা কৈছোঁ প্ৰায় গোটেইখিনি কথা যোৱা পৰহি চৌথা দিনাখন চণ্ডীগড়ত হোৱা মিটিঙৰ আধাৰত মই কথাখিনি কৈছোঁ যে গ্ৰিভেন্সেছ ৰিড্ৰেছেল কোৱালিটি ৰিড্ৰেছেল এণ্ড ফাইল মুভমেণ্ট ক'ত কিমান দিন ৰখি ফাইল মুভমেণ্ট হ'ল এভৰি অফিচাৰ শ্বুড ষ্টাৰ্ট দিছ প্ৰেক্টিচ মানুহৰ সমস্যা বহুত কমি যাব থাৰ্ড মানুহক লগ পোৱা দহটাত অফিচত আহিলে ডাইৰেক্ট ৰুমটোত কিয় আহিব লাগে তলৰ ব্ৰাঞ্চকেইটা দুই দুই মিনিট সোমাই আহকচোন মানুহক লগ পাব আপোনাৰ অফিচতে আহিছে খুৰা আপুনি বহুত দিনৰ পৰা আহি আছে ডাঙৰী আপুনি মই ইয়াতে আপোনাক দেখোঁ কি কামত আহি আছে বোলে মোৰ এই কাগজখন হোৱা নাই বঢ়িয়াকৈ বুজাই দিলে যে এই কাগজখন আপোনাৰ নহয় চৰকাৰী নিয়মত হ'ব নোৱাৰে সমাপ মানুহজন নাহে বোলে নহয় আপোনাৰ কামটো হ'ব লাগিছিল মই ফটক কৰি দিছোঁ দিয়ক ফাইল যে তলৰ পৰাই পুতাব হ'ব লাগে একো কথা নাই ওপৰৰ পৰাও ফাইল অৰ্ডাৰ হৈ তলত নামি যায় আপোনালোকৰ পষ্টিংবিলাকে কাৰো পৰা পুতাব নহয় ওপৰৰ পৰাহে তলত যায় তলৰ পৰা ওপৰত হাৰ্ডলি বহুত কম ফাইল ছেক্ৰেটেৰিয়েটৰ তলৰ পৰা ওপৰত আহে ওপৰৰ পৰাই তলত মেক্সিমাম ফাইল যায় সেইকাৰণে এইটো কোনো আইন গৰ্হিত কাম নহয় ফাইলত টু এ মুভমেণ্ট হ'ব লাগে বুলিয়ে কথা নাই যিটোত আপুনি জানে যে মৰেলি আই এম ষ্ট্ৰং পাক্কা কথা গাখীৰৰ দৰে বগা ডেট কেন গ' ফ্ৰম টপ টু বটম অলছো য'ত গাখীৰৰ দৰে বগা নহয় ডিছকাশ্যন লাগে ৰুল চাব লাগে ডেট কেন ট্ৰেভেল ফ্ৰম বটম টু টপ বাট আদাৰৱাইজ ইট কেন গ' ফ্ৰম টপ টু বটম অলছো বহুত বহুত ধন্যবাদ ভাল কৰি কাম কৰক আকৌ এবাৰ শুভেচ্ছা জনালোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ